Namaskar, hokolu ke punorbar swagatam janai fashion hatole aji video to arambho korise ji hokol ase sound puhor hokolu bu thike ase na janabo Sound puhar hokolu bu thike ase na nai janabo. Good evening, Joba. Good evening. Bohut dinor pisot chale. Acha. Moi kedinman aha nasilo. Kedinman pisot aji punorai ahisu. Gotike ji hokol ase hokolu bu clear ase na nai bhalkoi dekhi ase na huni ase na janabo. Banti das thik ase dhonnobad Niharika thik ase sob dhonnobad Good evening bhal lagise mu dhonnobad bahut bahut dhonnobad dhonnobad কি খবর হিমাশ্রী মই ভালে আছো তুমি কেনে আছা জবাদাস আপুনি পিন্ধা কাপোৰ ভাল লাগিছে ধন্যবাদ দুলু দুলু ঠিকে আছে বা ধন্যবাদ আবিনা হাই আবিনা বলিন গুড ইভিনিং গীতাঞ্জলি ভৰালি আপোনাক ভাল লাগিছে ধন্যবাদ আপোনাৰ কাপোৰ বৰ ভাল লাগিছে ধন্যবাদ বহুত বহুত ধন্যবাদ জি হকল আহিছে তেওলোকক পুনৰাই স্বাগতম জনাইছো ফেশন হোটেলে আৰু জি হকল আহিব তেওলোককো স্বাগতম জনাইছো আগতিয়া কৈ অতিকে মই বেছি পলম নকৰো কাপোৰ দেখুৱা আৰম্ভ কৰো যেহেতু ষ্টক বহুতখিনি আছে আপোনালোকক দেখুৱাবলৈ আৰু আপোনালোকে ভাল লগা কাপোৰ জৰ স্ক্ৰিনশ্বটটো লব লৈ ক্যাপচনত আমাৰ WhatsApp নম্বৰটো দিয়া আছে তাতে আপোনালোকে পঠাই দিব যদি আমাৰ লগত কাপোৰটো ষ্টক থাকে তেতিয়া আমি আপোনালোকক একাউণ্ট নম্বৰটো দিম আপোনালোকে পেমেন্ট কৰিব আৰু পেমেন্ট কৰি ৰিসিপ্ট কপিটো স্ক্ৰিনশ্বট এটা দি দিব নহবা আমাৰ লগত শেয়াৰ কৰি দিব তেতিয়া আমি আপোনালোকৰ যিটো এড্ৰেছ দিয়া থাকিব তাতে আমাৰ কাপোৰটো পঠাই দিম যিটো আমাৰ লগত ষ্টক থাকিব আৰু যদি ষ্টক নাই এদিন দুদিনৰ পিছত আনি দিব পাৰিলে তেতিয়া এদিন দুদিন দেৰি হ'ব দিওঁতে হামৰেণৰ পৰা চাই আছে ধন্যবাদ বহুত বহুত ধন্যবাদ মই কাপোৰ দেখুৱাই আৰম্ভ কৰোঁ মই বেছি পলম নকৰোঁ ফাৰ্ষ্টতে দেখুৱাইছোঁ কেঁচা মুগা এটা যোৰা ফাৰ্ষ্টতে মই এটা দেখুৱাইছোঁ কেঁচা মুগা যোৰা যদি আপোনালোকৰ পছন্দ হয় স্ক্ৰিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব কেঁচা মুগা ইয়াৰ নাম এইটো হৈছে ডিগটো পাত আৰু বাণীটো টচ খুব ধুনীয়া এটা গুণাৰ যোৰা গুণাৰ ফুল থকা যোৰা গোটেই গাতে কাম কৰা আছে যোৰাটো কইনাৰ কাৰণে খুবেই ধুনীয়া হ'ব ডিগটো আছে পাত আৰু বাণীটো টচ খুব ধুনীয়া এটা যোৰা কেঁচা মুগাৰ গুণাৰ কাম কৰা আছে গোটেই যোৰাটোতে মই ওচৰৰ পৰা দেখুৱাইছোঁ ওচৰৰ পৰা দেখুৱালে আপোনালোকে ভালকৈ বুজিব পাৰিব গোটেই যোৰাটোতে এনেদৰে কাম কৰা আছে এইটো বেক চাইডটো এইটো বেক চাইডটো আৰু এইটো হৈছে ফ্ৰণ্ট চাইডটো ভাল লাগিলে স্ক্ৰিনশ্বট ধুনীয়াকৈ লৈ ল'ব কেঁচা মুগাৰ যোৰা হয় আৰু ইয়াৰে মই চাইড পাৰিটো দেখুৱাই দিছোঁ এইখিনি আহিছে ইয়াৰে চাইড পাৰি যদি আপোনালোকৰ পচন্দ হৈছে ধুনীয়াকৈ স্ক্ৰিনশ্বটটো ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ময়ো থাকিব কৈছোঁ বাহিৰত হাল্লা কৰিব আপোনাকৰ ক্লিয়াৰ আছে ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ এইটো ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব এইখিনি চাইড পাৰি আৰু এইখন আহিছে চাদৰখন এখন চাদৰখন আৰু চাইড পাৰি এতিয়া মই দেখুৱাইছোঁ ইয়াৰ লগতে মেখেলা আৰু ব্লাউজৰ পিচ যিসকল আহিছে তেওঁলোকে অকণমান কি দিছে ৰেডি কৰি হয় ৰেডি কৰি দিওঁ ৰেডি কৰি দিওঁ চাদৰ মেখেলা চিলাই দহি কৰি দিওঁ আৰু যদি আপোনালোকক ব্লাউজটো ৰেডি কৰি দিব লাগে ফেশ্বন হাতৰ পৰা গতিকে তেনেকৈ আমি ব্লাউজটো ৰেডি কৰি দিওঁ এখন আহিছে মেখেলাখন আঁতৰৰ পৰা এবাৰ চাওঁ তাৰপিছত মোৰ ওচৰৰ পৰা ইয়াৰে কামখিনি দেখুৱাই দিছোঁ ওচৰৰ পৰা দেখুৱাইছোঁ ইয়াৰে কামখিনি ভাল লাগিলে স্ক্ৰিনশ্বট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত আহিছে এইটো আহিছে ব্লাউজৰ পিচটো এইটো ব্লাউজৰ পিচটো আহিছে চিম্পুলত আছে হাতৰ পাৰি এটা আছে খুব ধুনীয়া হয় যোৰাটো যদি আপোনালোকৰ পচন্দ হৈছে মেখেলাখন মই ৰাখিছোঁ তেতিয়া স্ক্ৰিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব আৰু ইয়াৰে দামটো মই কৈ দিছোঁ দামটো বহুত বেছি দাম নহয় আপোনালোকে ল'ব পৰা দাম যিহেতু গোটেইযোৰ হেভি হয় আৰু ধুনীয়াকৈ ইয়াতে কামবোৰ কৰা হৈছে
ইয়াৰে দামটো আহিছে 8500 টকা ধুনিয়া লাগিছে ধন্যবাদ 8500 টকা আৰু পাটমুগা কাপোৰত অকণমান বাৰ্গেনিং হয় গতিকে আপোনালোকে এইযোৰ অকণমান কম বেছি কৰিব পাৰিব ভাল লাগিলে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব খুব ধুনিয়া হয় জোৰাটো বহুতে ধুনিয়া হেভি হয় জোৰাটো ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পেলাই হোৱাটছআপ কৰিব এযোৰ ৰাখিছো এটা নেক্সট জোৰ দেখাইছো এজু টসর এজু ডিজাইনার জোড়া দেখাইছো এজু ডিজাইনার কালেকশন হয় এজু যদি কারবার পছন্দ হয় স্ক্রিনশট লৈ লব এজু খুব ধুনিয়া পিওর টসর ডিজাইনার কালেকশন এজু এখন সাদরখন মোসোটা দেখাইছো সাদরখন এনেকো সরু সরুকে গছ বুটা আছে গুটে গাতে আর মাল্টি কালার বুটাবোর আছে মাল্টি কালারত বুটাবোর আছে পিওর টসর জোড়া হয় তো ভাল লাগিলে স্ক্রিনশট লৈ লব যদি আপনার পছন্দ হয় ধুনিয়াকে স্ক্রিনশট লব ইয়ার স্টিকার পর আৰু ইয়াৰ দামটো আহিছে 7500 7500 টকা ডিজাইনার কালেকশন পিওর টসর ডিজাইনার কালেকশন ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ হোৱাটছআপ কৰিব আৰু ইয়াৰে মেখেলা ব্লাউজ দেখুৱাই দিছো খুলি দিব দেখোন এটো আহিছে ব্লাউজৰ পিছটো এনেকৈ পাৰি এটা থাকিব ব্লাউজৰ পিছটো আৰু এখন মেখেলাখন মই দেখুৱাই দিছো মেখেলাখনৰ ফুল বৰ মই পিন্ধি থকা কাপোৰযোৰ হয় বনোৱা মই পিন্ধি থকা কাপোৰযোৰ বনোৱা হয় মানে চিলোৱা ভাল লাগিলে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব পুৰণা ষ্টকৰ পাট কাপোৰ হ'ব নেকি বা অলপ কম দামত পাট কাপোৰ দেখুৱাবচোন আজি নোৱাৰিম দেখুৱাব মোৰ তাতে দুযোৰমান আছে আপুনি স্ক্রিনশট চৰি আপুনি হোৱাটছআপ কৰিবচোন মই তেতিয়া তাতে দেখুৱাম আপোনাক এইটো আছে মেখেলাখন এখন ভাল লাগিলে স্ক্রিনশট লৈ ল'ব লৈ হোৱাটছআপ কৰিব সকলো ওখ দামত মানুহে ধুনীয়াকৈ পিন্ধিব পাৰিব পিওর টসর ডিজাইনার জোড়া হয় জোড়া তো ডিজাইনার ফ্যাশন হাটর নিজা ডিজাইন হয় ভাল লাগিলে স্ক্রিনশট লব লৈ হোৱাটছআপ কৰিব 7500 টকা দাম 7500 টকা দাম ভাল লাগিলে স্ক্রিনশট লব লৈ হোৱাটছআপ কৰিব 7500 টকা এখন মেখেলাখন আৰু এখন আহিছে ইয়াৰে চাদৰখন ইয়াৰে এখন চাদৰখন ধুনীয়াকৈ দেখা পাই আছে যদি স্ক্রিনশটটো লব আৰু স্ক্রিনশটটো আমি বুজি পোৱাকৈ লব পিওর টসর হয় ধন্যবাদ ধন্যবাদ ধনবি মানুহ বহুত বহুত ধন্যবাদ এইটো ভাল লাগিলে স্ক্রিনশট লৈ লওক এইটো সাইড পাইটো আহিব যেতিয়া ইয়াতে সাইড পাইটো লাগিব তেতিয়া খুব ধুনীয়া দেখিব গতিকে ভাল লাগিলে স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এতিয়া দেখুৱাইছোঁ য়েল্ল' কালাৰ এযোৰ পাটযোৰা এদিন মই এযোৰ পাটৰ য়েল্ল' কালাৰ যোৰা পিন্ধিছিলোঁ তেতিয়া সকলোৱে সুধিছিলে এনেকুৱা যোৰা আৰু আছে নেকি গতিকে সেইটো কালাৰত এটা যোৰা মই আনিছোঁ যদি কাৰোবাৰ পছন্দ হৈছে স্ক্রিনশট লৈ ৰাখিব তেতিয়া কিন্তু বহুতে সুধিছিলে য়েল্ল' কালাৰ এইটো যোৰা পাম নেকি বুলি বহুতে সুধিছিলে গতিকে চেম কালাৰত মই এইটো যোৰা আনিছোঁ ভাল লাগিলে স্ক্রিনশট লৈ ল'ব এইখিনি চাইড পাৰিখিনি এইটো আছে যোৰাটো য়েল্ল' কালাৰত খুব ধুনীয়া যেতিয়া পিন্ধিব আপোনালোকে চিলাই পেলাই খুব ব্ৰাইট লাগিব যেতিয়া আপোনালোকে চিলাই পেলাই পিন্ধিব ভাল লাগিলে ধুনীয়াকৈ স্ক্রিনশট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব এইখন আছে চাদৰ আৰু ব্লাউজৰ পিচ আৰু ইয়াৰ লগতে আছে মেখেলাখন মই দেখুৱাই দিছোঁ এইখন আছে মেখেলাখন আৰু লগত আছে ইয়াৰে ব্লাউজৰ পিচ ইয়াৰে ব্লাউজৰ পিচটো হেভি আগৰটো আছিলে চিম্পলত এইটো আছে ব্লাউজৰ পিচটো হেভি ভাল লাগিলে স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পলিপাত দেখুৱাম পলিপাত দেখুৱাম নতুন ষ্টক আহি আছে নতুন ষ্টক দেখুৱাম কিন্তু আপোনালোকক খুব দুখেৰে এটা কথা জনাবলৈ লৈছোঁ পলিপাত মানে মিক্স পাটৰ দাম হুৰাহুৰে বাঢ়িছে গতিকে আপোনালোকে অকণমান কষ্ট পাব কিনিবলৈ কিন্তু উপায়ো নাই পলিপাতৰ দাম হুৰাহুৰে বাঢ়িছে গতিকে ময়ো অকণমান বঢ়াব লাগিব যিহেতু আপোনালোকক যোনটো দামত দি আছিলোঁ সেইটো দামত কিজানি মই কিনিবলৈও নাপাম এতিয়া এইটো ভাল লাগিলে স্ক্রিনশট লৈ লওক য়েল্ল' কালাৰত আছে আৰু স্ক্রিনশট লৈ পেলাই হোৱাটছআপ কৰিব য়েল্ল' কালাৰত 7500 পিয়ৰ পাটৰ যোৰা পিয়ৰ পাটৰ যোৰা 7500 হামৰেণলৈ পাৰ্চেল হয় হ'ব হ'ব হামৰেণলৈ পাৰ্চেল মোৰ গৈ থাকে হ'ব হামৰেণ আৰু হোজাই বেছি দূৰ নহয় যিহেতু গুড ইভিনিং এইটো স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত আছে পচন্দৰ যোৰাৰ ভিতৰত এযোৰ পৰিছে য়েল্ল' কালাৰ 7500 ভাল লাগিছে ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ এইটো কলম নাৰাখিবি তাৰপিছতে আৰু এইটো দেখুৱাইছোঁ য়েল্ল' কালাৰত গুণাৰ ফুলত গুড ইভিনিং য়েল্ল' কালাৰত গুণাৰ ফুলৰ এযোৰ দেখুৱাইছোঁ
এজুরা যদি কারবার পছন্দ হয় সিম্পলৰ ভিতৰত গুনার কাম করা এজুর পছন্দ হলে স্ক্রিনশট লৈ লব পিওর পাটৰ জুরা গুনার কাম করা আছে খুব ধুনিয়া হয় খুব ধুনিয়া যেতিয়া আপোনালোকে সিলাই পেলে পিন্ধিব খুব গর্জিয়াস লাগিব ভাল লাগিলে স্ক্রিনশট লৈ লব লৈ পেলে হোয়াটসঅ্যাপ করব ইয়ারে সাইড পাড়ি তো ডাঙর করে আছে যেহেতু সাইড পাড়ি তো ডাঙর করে আছে সাইড পাড়ি লাগিলে ভাল লাগিলে স্ক্রিনশট লব মিনাক্ষী খনিকর বহুত বেশি বেশি কই শেয়ার করিয়ে দিছো ধন্যবাদ বহুত বহুত ধন্যবাদ এটা স্ক্রিনশট লৈ লব লৈ পেলে হোয়াটসঅ্যাপ করব আর ইয়ার দাম আছে মাত্র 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 5,500 টাকা মাত্র 5,500 টাকা পিওর পাটর নতুন কালেকশন একেবারে নতুন কালেকশন গুনার ফুল থাকা একদম সিম্পলত আছে একদম সিম্পলত গুনার ফুল থাকা ধুনিয়াকে স্ক্রিনশট লব লৈ পেলে হোয়াটসঅ্যাপ করব দাম আছে মাত্র 5,500 টাকা এখন চাদর মই এটা মেখেলা আর ব্লাউজের পিসটা দেখাই দিছো মেখেলা আর ব্লাউজের পিসটা দেখাই দিছো আর যখন মিক্স পাট লম বলে ভাবিছে মোর পুরোনো স্টকের যেটা আছে সেইকটাহে মাত্র আপনাদের কম দামত পাব বাকি নতুন স্টক যখন আহিব বোধ হয় সেইখানে দামটো বাড়ব যেহেতু বজারত পলিপাটর দাম হুড়া হুড়ে বাড়িছে ইয়েলোজোর স্কাই ব্লু নাই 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 এই ভাল লাগিলে স্ক্রিনশট লৈ লোক এখন মেখেলা আর লগত আছে এখন মেখেলা খন দেখালে লগত ব্লাউজের পিসটা দেখাই দিছো এটো আছে ব্লাউজের পিসটা সিম্পলত আছে ব্লাউজের পিসটো সিলাই পেলে যেটা পিন্ধিব আপনাদের খুব ধুনিয়া এটা লুক দিব পাট কাপড় আজি একেজোরে দেখালো পাট আর টস কাপড় একেজোর দেখালো ইয়ার ভিতর পছন্দের জোড়াটা সোনকালে সোনকালে স্ক্রিনশট লোক আর বুকিং করক এটা দেখাইছো হোয়াইট কালারত মিক্স পাট হোয়াইট কালার মিক্স পাট এটা আমার ফ্যাশন হাতের নিজা ডিজাইন এটা যুনে যেটা বিচারে তেতিয়াই পাব এটা যুনে যেটা বিচারে তেতিয়াই পাব এটা ফ্যাশন হাতের নিজা কালেকশন হয় ভাল লাগিলে এটা স্ক্রিনশট লোক লৈ পেলে হোয়াটসঅ্যাপ করব এটা সাইড পাড়ি আর এখন চাদর খন যেটা সিলাই পিন্ধিব এটা খুব ধুনিয়া লাগিব আর ইয়ারে ব্লাউজের পিসটো আছে গুণাত কাম করা হেভি হেভিত গুণাত কাম করা আর মেখেলা খন আছে চাদর খনের দরে বা চাই আছে ধন্যবাদ কনমণি বহুত বহুত ধন্যবাদ ভালনে বা মই ভালে আছো এন রুমি গোস্বামী শেয়ার করলে বহুত বহুত ধন্যবাদ রুমি বহুত বহুত বেশি ধন্যবাদ এটা ভাল লাগিলে স্ক্রিনশট লৈ লোক লৈ পেলে হোয়াটসঅ্যাপ করব মেখেলা ব্লাউজ সাইড পাড়ি সকলখিনি আছে হাতটো ব্লাউজের এইখানে পড়ব আর গাটোর ফাললে আহিব ব্লাউজটো এনেক গুণা গোটা আর এজোর আজি আপনার অফার প্রাইজত আছে যেহেতু মিক্স পাটর নেক্সট স্টক যেটা আহিব তেতিয়া দাম কিছু বাড়ব গতি এটা মূল যা আছে সেইকটা মই আপনার কম দামত দিবলে চেষ্টা করছো এজোরার দাম আসে 2100 টাকা আজি যদি আপনাদের এজোর বুক করে এজোর পাব মাত্র 1900 টাকা মাত্র 1900 টাকা স্ক্রিনশট লব লৈ পেলে হোয়াটসঅ্যাপ করব পটাপট পটাপটকে রাখিছো মোক ধুনিয়া লাগিছে হয় ধন্যবাদ বহুত বহুত ধন্যবাদ ভাল লাগিছে কাপড়বিলাক মোর ধন্যবাদ বহুত বহুত ধন্যবাদ এখানে আছে সাইড পাড়ি ইয়েলো কালারত ইয়েলো কালার ডাসল গ্রিন কালারত গাটো ইমান ধুনিয়া কন্ট্রাস্ট কাপড়জোর ইমান ধুনিয়া কালার কম্বিনেশন বহুত ধুনিয়া হয় ভাল লাগিলে এটো স্ক্রিনশট লব লৈ হোয়াটসঅ্যাপ করব আর ইয়ার লগতে আছে ব্লাউজের পিসটো দেখাই দিছো এজোরও আজি আপনাদের অকমান কম দামত পাব বোধ হয় এখন আছে মেখেলাখন খুব ধুনিয়া যেটা সিলাই পেলে পিন্ধিব আপনাদের খুব ধুনিয়া লাগিব দেখা ভাল লাগিলে স্ক্রিনশট লোক এটো ব্লাউজের পিসটো হালধিয়া এনেকে পাড়ি এটা থাকিব ব্লাউজের পিসটো এজোর দাম আছিলে 2300 টাকা আজি অকমান আপনাদের কম দামত পাব এজোর যদি আজি বুক করে 2100 টাকাত পাব যেহেতু এইবর সববর এতিয়া দামবর ঘুরা ঘুরে বাড়িছে গতি আপনাদের সোনকালে সোনকালে বুকিং করক ভাল লাগিলে স্ক্রিনশট লোক আর সোনকালে সোনকালে বুকিং করক মাত্র 2100 টাকা মানে দেখাই দিছো এবার দে হোয়াইট কালার হব আপনার নামটো কি আছিলে প্রণালিকা বার্বি প্রণালিকা বার্বি শইকীয়া নোট করে রাখা এইজোর লব মন আসলে বলে এটা স্ক্রিনশট লৈ লোক লৈ পেলে হোয়াটসঅ্যাপ করব প্রণালিকা বার্বি প্রণালিকা বার্বি স্ক্রিনশট লোক
কাপোৰযোৰ ভাল লাগিছে আপোনাৰ পৰা লোৱা, ধন্যবাদ দুলো মাইনা। এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। হোৱাইট কালাৰত আছে, মাত্ৰ 1900 টকা, মাত্ৰ 1900 টকা। যেতিয়া চিলাই পেলাই পিন্ধিব তেতিয়া খুব ধুনীয়া লাগিব দেখা। ষ্টক যিহেতু ভালেখিনি আছে দেখুৱাবলৈ আপোনালোকক, হয় গুগল পে' হ'ব। যোনটো আমাৰ হোৱাটছআপ নাম্বাৰ হয় লাষ্টৰটো 51, সেইটোত গুগল পে' আছে, গতিকে গুগল পে' হ'ব, গুগল পে', ফোনপে'। তাৰপিছত এইখন আছে এটা যোৰাৰ মেখেলাখন। ফাৰ্ষ্টতে মোৰ মেখেলাখনেই ওলালে, ফাৰ্ষ্টত এখন দেখুৱাই লৈছোঁ। এইটো ব্লাউজৰ পিচটো, ব্লাউজৰ পিচটো মেখেলাৰ তলৰ যোনটো ভাগ সেইটো ভাগৰ সৈতে কালাৰটো একে আহিব, আৰু ওপৰ ছাইডলৈ কালাৰটো চি গ্ৰীণ টাইপত, খুব ধুনীয়া হয় এইটো যোৰাও। আৰু প্ৰত্যেকটো যোৰা যিহেতু মই নিজে বাছোঁ, গতিকে প্ৰত্যেকটো যোৰা মোৰ পচন্দৰ হয়, আৰু মোৰ পচন্দ হোৱা মানে কিজানি ভাবোঁ মোৰ দৰে আপোনালোকৰো পচন্দ হ'ব। মেন কুইনজনীয়ে পিন্ধি থকা যোৰৰ দাম কিমান? 5500 টকা। নতুন কালেকশ্যন এযোৰ, ফটোশ্বুট হোৱা নাই, যেতিয়া ফটোশ্বুট হৈ আহিব তেতিয়া আপোনালোকে ভালকৈ দেখিব পাব, আৰু খুব ধুনীয়া হয়, বহুত ধুনীয়া হয় মেন কুইনজনীয়ে পিন্ধি থকাটো। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক, শ্বেয়াৰ কৰিলে বহুত বহুত ধন্যবাদ। এখন চাদৰখন, এখন চাদৰখন আৰু মেখেলাৰ ব্লাউজৰ পিচ দেখুৱালোঁ, অফাৰ প্ৰাইজত আছে এযোৰাও 1800 টকা, মাত্ৰ অফাৰ প্ৰাইজত আছে। স্ক্ৰীনশ্বট লওক আৰু পটাপট পটাপটকৈ বুকিং কৰক। 1800 টকা মাত্ৰ মিক্স পাটৰ যোৰা, চি গ্ৰীণ কালাৰ, আচলটো আছে গ্ৰীণ কালাৰত, লাইট গ্ৰীণ কালাৰত আচলটো আছে। পটাপট পটাপটকৈ স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছআপ কৰিব। ছিংগল পলিপাটৰ মেখেলা নাই, আহি আছে হোৱাইট কালাৰ ছিংগল মেখেলা আহি আছে, মই আপোনালোকৰ ওচৰলৈ নিশ্চয় আনিম। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। দাম আহিছে, দাম আহিছে 1800 টকা, অফাৰ প্ৰাইজত আছে। ধুনীয়া লাগিছে কাপোৰবোৰ, ধন্যবাদ ধন্যবাদ, বহুত বহুত ধন্যবাদ, বহুত বেছি ধন্যবাদ। তাৰপিছত দেখুৱাইছে এযোৰা মুগা কালাৰৰ, এযোৰা এইফালে লৈ যাওক, এইফালে দম হৈ যাব। এযোৰা আছে মুগা কালাৰৰ, চেম প্ৰাইজ 1800 টকা। স্ক্ৰীনশ্বট ল'ব, অফাৰ প্ৰাইজত আছে এইবোৰ। যেতিয়া নতুন ষ্টক আহিব 1800-1900 বোধ হয় এযোৰো কাপোৰ নাথাকিব। পিংক কালাৰ দেখুৱাম, হয় পিংক কালাৰ দেখুৱাম, এই পিংক কালাৰ মিক্স পাট দেখিছোঁ তাৰপৰা। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক, লৈ পেলাই হোৱাটছআপ কৰিব। পিংক কালাৰ আৰু কি কি কালাৰ আছে মিক্স পাট দি দিবি, স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। দাম আছে 1800 টকা, মুগা কালাৰত আছে, মুগা কালাৰ বহুতে বিচাৰি থাকে। 1800 টকা অফাৰ প্ৰাইজত আছে। ব্লাউজৰ পিচ আছে ইয়াৰে হেভিত, মেখেলা ব্লাউজৰ পিচ সকলোবোৰ আছে, চাইড পাৰি স্ক্ৰীনশ্বট ল'ব আৰু পটাপট পটাপটকৈ বুকিং কৰিব। আৰু প্ৰত্যেকযোৰ কাপোৰত যিহেতু ইয়াতে ধুনীয়াকৈ দেখুৱাই দিওঁ, গতিকে ফটো দিয়াটো সম্ভৱপৰ নহয়। হয় জুপিং কওক, মেখেলা নাই নেকি পিচ কালাৰ? এইটো এটা আছে 1800 টকা, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 1800 টকাত আছে এইটো যোৰা, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, ভাল লাগিলে লৈ পেলাই হোৱাটছআপ কৰিব। যদি আপোনালোকৰ পচন্দ হয় তেতিয়াহে হোৱাটছআপ কৰিব, ভাল লগা যোৰাটো। এইখিনি চাইড পাৰি আছে, শ্বেয়াৰ কৰিলে বহুত বহুত ধন্যবাদ। যিসকলে শ্বেয়াৰ কৰিছে তেওঁলোকক মই আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ, বৰ ধুনীয়া কাপোৰবোৰ দিছে, ধন্যবাদ। এইখিনি আছে ব্লাউজৰ পিচ আৰু ইয়াৰ লগতে আছে মেখেলা। যদি আপোনালোকৰ পচন্দ হয় ভাল লগা যোৰাটো, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। দাম আছে 1800 টকা, অফাৰ প্ৰাইজত আছে। আৰু মোৰ বিশ্বাস এতিয়া কিজানি মিক্স পাট 1800 টকাত ক'তোৱে নাই, তেনেকৈ ধুনীয়া কাপোৰ দিছে, ধন্যবাদ ধন্যবাদ। হয় হয়, হেণ্ডমেড বিজয় ৰাজখোৱা, হেণ্ডমেড হয়, হয় সকলোবোৰ হেণ্ডমেড হয়, যিবোৰ মেচিন মেড সেইবোৰ মই মেচিন মেড বুলি কৈ দিওঁ। স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰিব। এইটো এটা দেখুৱালোঁ, আৰু এইটো একে ডিজাইনত এটা আছে মচুৰ কালাৰ, মচুৰ দালিৰ কালাৰটো যোনটো হয় এইটো খুব ধুনীয়া, এইটো কালাৰটো বহুতেই ধুনীয়া। মই গাত লৈ দিছোঁ তেতিয়া আপোনালোকে বেছি বুজি পাব কালাৰটো, এইটো খুব ধুনীয়া, ক'লা বগা সকলো মানুহকে ধুনীয়া লাগিব। মোৰ ৰংটো যিহেতু ক'লা হয়, ইমান মই বগা নহয়, কিন্তু এইবোৰ ৰঙেৰে মোক ধুনীয়া যায়। ব্লু বটল গ্ৰীণত দেখুৱাব পলিপাত, ব্লু বটল গ্ৰীণ, গ্ৰীণত আছে নেকি মই এযোৰ? এইটো স্ক্ৰীনশ্বট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত আহিছে, ইয়াৰে ব্লাউজটো আছে হেভি,
ইয়াৰে ব্লাউজটো আছে হেভি 1800 টকা দাম স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব 1800 টকা ৰেখা ৰাভা নমস্কাৰ মঞ্জুলা বৰুৱা মিক্স পাট হেভি ৱৰ্ক দেখাবচোন মোৰ আজি নাই আজি ষ্টকত নাই যেতিয়া আহিব মই তেতিয়া দেখুৱাবলৈ চেষ্টা এটা কৰিম কিন্তু এতিয়া মোৰ তাতে হেভি নাই এখন আছে গ্ৰীণৰ মেখেলাখন গ্ৰীণত এখন মেখেলাখন এটা জোৰাৰ গ্ৰীণৰ মেখেলা তাৰপিছত চাদৰখন দেখুৱাই দিছোঁ মেখেলাৰ ব্লাউজৰ পিচ তাতে আছে আৰু এখন আছে ইয়াৰে চাদৰখন এখন চাদৰখন মিক্স পাটৰ ভাল লাগিলে এইটো স্ক্ৰীনশ্বট ল'ব দাম আছে কিমান 2100 টকা দাম 2100 টকা দাম এযোৰ যদি আজি বুক কৰে আপোনালোকে পাব 2000 টকা 2000 টকা স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হৈছে এইখিনি আছে চাইড পাৰি হয় দেই ইমান কম দামত দিছে হট ৰাণী পিংক হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দৰ ভিতৰত আহিছে এইটো এটা আছে যোৰা হেভি আছে এইটো যোৰা হেভি যোৰা এইটোৰ দাম আছিলে 2700 টকা এইটো এতিয়া অফাৰ প্ৰাইজত আছে এইটো আপোনালোকে পাব 2500 টকা এইটো যোৰা পাব 2500 টকাত ইয়াৰে আচলটো আছে ৰাণী পিংকত আৰু গাটো আছে অৰেঞ্জ কালাৰত খুব ধুনীয়া ডিজাইনটো খুব ধুনীয়া যেতিয়া আপোনালোকে চিলাই পেলাই পিন্ধিব আৰু বহুত ধুনীয়া লাগিব ধন্যবাদ বহুত বহুত ধন্যবাদ ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লওক এইখিনি চাইড পাৰি আৰু এখন চাদৰ খুব ধুনীয়া আচলটো ৰাণী পিংকত আছে আৰু গাটো এনেকৈ মাল্টি কালাৰ বুটা থকা এটা যোৰা আৰু ইয়াৰে ব্লাউজৰ পিচটো আহিব ব্লাউজটো আহিব ৰাণী কালাৰৰ লগত যেতিয়া এইটো মিলিব ইমান এটা ধুনীয়া লুক দিব যিসকলে ধন্যবাদ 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 বহুত বহুত ধন্যবাদ যিসকলে ল'ব বিচাৰিছে দামৰ কাৰণে লোৱা নাই তেওঁলোকে পটাপট পটাপটকৈ বুকিং কৰক যিহেতু দাম মিক্স পাটৰ ঘূৰা ঘূৰে বাঢ়িছে বজাৰত এইটো ৰাণী কালাৰৰ ব্লাউজৰ পিচটো আছে তাৰপিছতে এখন মেখেলাখন আছে খুব ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক 2500 টকা দাম স্ক্ৰীনশ্বট লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰক 2500 টকা দাম হোৱাটছআপ নাম্বাৰটো আমাৰ কেপশ্যনত দিয়া আছে হোৱাটছআপ নাম্বাৰটো কেপশ্যনত দিয়া আছে যোনটো নাম্বাৰত হোৱাটছআপ কৰিব পাৰে সেইটোত আমাৰ কল কৰিব নোৱাৰে কল কৰিব নোৱাৰে মই ইয়াৰ যোগেদিও সকলোকে কৈ দিওঁ কিন্তু বহুতে ভুল বুজে যে ফোনটো ফোন কৰিব নোৱাৰা কৰি থৈছে এনেকৈ বহুতে কয় কিন্তু তেনেকুৱা নহয় হোৱাটছআপ নাম্বাৰটো হোৱাটছআপ কৰিব নোৱাৰে চৰি ফোন কৰিব নোৱাৰে এইকাৰণেই কাৰণ ফোন কল আৰু হোৱাটছআপৰ মেছেজ একেলগে সকলোকে ৰিপ্লাই কৰিব নোৱাৰি গতিকে আমি তেনেকৈ কল নাম্বাৰ এক্সট্ৰাকৈ ৰাখি থৈছোঁ গতিকে সেই এক্সট্ৰা কল নাম্বাৰটোত আপোনালোকে কল কৰিব পাৰিব আৰু বাকীকেইটাত আপোনালোকে হোৱাটছআপ কৰিব পাৰিব আৰু এটা কথা মই জনাওঁ যে একেলগে 4-5গৰাকী মেছেজৰ ৰিপ্লাই কৰিব নোৱাৰি এগৰাকী এগৰাকীকেহে ৰিপ্লাই কৰিব পাৰি গতিকে বহুতে এনেকুৱা কৰে যে মেছেজটো দিয়াৰ লগে লগে ৰিপ্লাই লাগে তেওঁলোকক গতিকে তেনেকুৱা নহয় একেলগে চবকে ৰিপ্লাই কৰিব নোৱাৰি এগৰাকী এগৰাকীকে কৰিব লাগিব কেতিয়াবা কাৰোবাৰ মেছেজৰ ৰিপ্লাই কৰোঁতে অকণমান দেৰি হয় তেওঁলোকৰ ওচৰত আমি ক্ষমা বিচাৰিছোঁ আপোনালোকক মেছেজৰ ৰিপ্লাই দিওঁতে দেৰি হয় গতিকে কথাটো বুজি পাব সকলোকে একেলগে ৰিপ্লাই কৰিব নোৱাৰি অলপ বেছি দামৰ কাপোৰ দেখুৱাব চন্দনা দাস আনকমন কাপোৰ পাৰ্টিত পিন্ধিব পৰা কি হয় কথাটো সকলোৱে বহুত বেছি দামৰ কাপোৰ কিনিবলৈ হেৰি নাথাকে বেছি দামৰ দেখুৱাইছোঁ কম দামৰ দেখুৱাইছোঁ আপোনাৰ পচন্দ হ'লে ল'ব আৰু অপচন্দ হ'লে উপায় নাই এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব গ্ৰে কালাৰত আছে এইটো চাদৰখন দেখুৱালোঁ এইটো আছে ব্লাউজৰ পিচটো হেভি 1800 টকা দাম ভাল লাগিছে ধন্যবাদ এইটো স্ক্ৰীনশ্বট লৈ লওক লৈ হোৱাটছআপ কৰিব বোৱা চাদৰ মেখেলা দেখুৱাইছোঁ আগৰ লাইফটোত মই দেখুৱাইছিলোঁ তেতিয়া সেইটো চাই ল'বচোন এবাৰ অকণমান কষ্ট কৰিব এতিয়া দেখুৱাইছোঁ কেঁচা পাত চাদৰ ছিংগল কেঁচা পাত চৰি ছিংগল নুনি পাতৰ চাদৰ ছিংগল নুনি পাতৰ চাদৰ স্ক্ৰীনশ্বট ল'ব পচন্দ হ'লে পটি লগোৱা আছে দহি কৰা আছে দহি আৰু পটি লগোৱা আছে স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব 1000 মাত্ৰ এখনত নুনি পাটৰ ছিংগল চাদৰ 1000 এখনত স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব দহি কৰা আছে চাইড পাৰি লগোৱা আছে মুগাৰ মেখেলাৰ লগত বা বোৱাত এখন মেখেলাৰ লগত খুব ধুনীয়া লাগিব নুনি পাটৰ চাদৰ নুনি পাটৰ ছিংগল চাদৰ
দহি কৰা আছে সাইড পাৰি লগোৱা আছে ধন্যবাদ বহুত বহুত ধন্যবাদ এটো স্ক্রিনশট লব লৈ পলে হোৱাটছআপ কৰিব নাই স্ক্রিনশট লৈ লওক লৈ পলে হোৱাটছআপ কৰিব যদি আপোনালোকৰ পছন্দ হয় দাম আছে 1000 1000 টকা মাত্র নুনি পাটৰ সাদৰ সাইড পাৰি লগোৱা আছে আৰু দহি কৰা আছে স্ক্রিনশট ললে যদি মই ৰাখো এতিয়া সেকেন্ড খন দেখুৱাইছো গাড়ী দিয়া কেঁচা পাটৰ সাদৰ পার্পল কালার গুটে গাতে বুটা আছে ইয়ার দাম এখনের দাম আছে সরি এখনের দাম হয়েছে 1000 মাত্র স্ক্রিনশট ধুনিয়াকে লই ল 1000 1000 টাকা মাত্র গাড়ি দিয়া কেঁচা পাটর চাদর আপনাদের মুগা মেখেলার লগতো পিঁধিব পারিব বা বোয়া এখন মেখেলার লগতো পিঁধিব পারিব খুব ধুনিয়া লাগবে মই ওসর পর দেখাই দিছো পিওর গাড়ি দিয়া চাদর নাই এটো স্ক্রিনশট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব সিঙ্গল চাদৰ গাড়ী দিয়া কেঁচা পাটৰ সিঙ্গল চাদৰ দাম আছে 1000 1000 টকা সাইড পাৰি চিলোৱা আছে আৰু দহিটো কৰি দিয়া আছে দহিটো মই ওচৰৰ পৰা দেখুৱাই দিছোঁ সাধাৰণভাৱে বান্ধি থোৱা নাই ধুনীয়াকৈ কৰি দিয়া আছে দহিটো যেনেকৈ পাটৰ কাপোৰত কৰা হয় ভাল লাগিলে এইটো স্ক্রিনশট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব সিঙ্গল চাদৰ দাম আছে 1000 1000 টকা মাত্ৰ এখন এখন আছে কেঁচা পাটৰ এখন এখন আছে গাড়ী দিয়া কেঁচা পাটৰ চাদৰ এখন এখন আছে 1000 দাম স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব মিক্স পিংক আৰু ৰেড বোৱা ছেট দেখুৱাবচোন আগতো লাইফত মই দেখুৱাইছিলোঁ আজি বোৱা ছেট খুব কম আছে এইটো ধুনীয়াকে স্ক্রিনশট লব যদি আপোনালোকৰ পছন্দ হয় স্ক্রিনশট লৈ পেলাই হোৱাটছআপ কৰিব দাম আছে 1000 মাত্ৰ 1000 মাত্র গাড়ি দিয়া কেঁচা পাটর চাদর রানি পিঙ্ক আর ব্ল্যাকেরে বুটা আছে গতি ব্ল্যাক মেখেলার লগত আর রানি পিঙ্ক মেখেলার লগত ধুনিয়া লাগিব ধন্যবাদ এতিয়া আর এখন দেখাইছো নুনি চাদর এখন দেখালো নাকি ফার্স্টত ইয়ার তিন চারিখন আছে নুনি পাটর চাদর কেবাগৰাকীও লব পাৰিব দাম আছে 1000 স্ক্রিনশট লব লৈ হোৱাটছআপ কৰিব দহি পতি কৰা আছে এইখানে গোটেইখিনি ওলাই দিলে এইখিনি হেৰি আছে বুঝছনে আৰু এখন আছে এখন গ্ৰীণত আছে এখন গ্ৰীণত আছে নুনি পাটৰ চাদৰ গ্ৰীণ মেখেলাৰ লগত ল'ব পাৰিব দাম 1000 দহি পতি কৰা আছে ধুনীয়াকৈ স্ক্ৰিনশ্বট ল'ব দীঘল বহল সব জোখৰ আছে স্ক্ৰিনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হয় বা ছিংগল মেখেলা বোৱা আছে নেকি নেক্সট লাইভত আনিম আজি দেখুৱাব পৰা নাই দিশা দাস ক্ষমা কৰিব এইটো ভাল লাগিলে স্ক্রিনশ্বট ধুনীয়াকৈ লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব ভাল লাগিলে স্ক্রিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব গ্ৰীণ কালাৰ আছে এখন গামোচাৰ যোৰা এইটো মেচিন মেট নহয় সম্পূৰ্ণ হাতে বোৱা গামোচাৰ যোৰা হাতে বোৱা হয় সৰি হাতে বোৱা গামোচাৰ যোৰা স্ক্রিনশ্বট ল'ব সৰি এইটো গামোচাৰ যোৰা নহয় গামোচাৰ নিচিনা ফুলৰ অল অভাৰ এটা যোৰা গামোচাৰ নিচিনা ফুলৰ এটা অল অভাৰ যোৰা বহুতে গামোচাৰ যোৰা বুলি কয় ভুল কৰে মই ওচৰৰ পৰা দেখুৱাই দিছোঁ হাতে বোৱা হয় যোৰাটো হাতে বোৱা ভাল লাগিলে স্ক্রিনশ্বট লৈ ল'ব অকল ৰেড কালাৰত মাত্ৰ আছে এতিয়া রেড কালারত আছে স্টক বহুত আছে যিমানে লয় সিমানে লব পাৰিব আৰু দামো আছে ইয়াৰে রিজনেবল দামো রিজনেবল আছে ইয়াৰ দাম আছে মাত্র 1470 টাকা মাত্র স্ক্রিনশট ধুনীয়াকৈ লব যোনে লব খুজিছে 1470 টাকা মাত্র মেখেলা চাদর ব্লাউজ পিস এখন আছে মেখেলাখন তারপিছতে লগত আছে এটো আছে ব্লাউজ পিসটো কটনৰ হয় কটনৰ স্ক্রিনশ্বট লব লৈ হোৱাটছআপ কৰিব এখন মেখেলাখন ধন্যবাদ 1470 টকা ধুনীয়াকে স্ক্রিনশ্বটটো লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব গামোচাৰ ফুলৰ অল অভাৰ যোৰা চাদৰ কেইখন বহুত ভাল লাগিছে ধন্যবাদ এতিয়া দেখুৱাইছোঁ সুপাৰ কটন যোৰা অৰেঞ্জ কালাৰত এইটো সুপাৰ কটন এইটো যোৰাৰ বিষয়ে মই আগতে কৈছোঁ ইয়াৰে সূতাটো খুব ধুনীয়া হয় ইয়াৰে ভাল লাগিলে এইটো স্ক্রিনশ্বট লৈ লওক গোটেই গাতে এনেকৈ ঘনকৈ বুটা আছে গুণাৰ
গুটে গাতে ঘনকে বুটা আছে আৰু জি জি গৰাকিয়ে বা জি কে গৰাকিয়ে লৈছে তেওঁলোকৰ ফিডবেক এতিয়া লৈকে মই ভালে পাইছো কাপোৰটো খুব ধুনিয়া হয় ভাল লাগিলে স্ক্রিনশট লৈ লওক ইয়াৰ দাম আছে 1750 টকা 1750 টকা মেখেলা চাদৰ ব্লাউজ অফিচ সাইড পাৰি সকলোবোৰ আছে কাপোৰবোৰ কি দিলে কাপোৰবোৰ এটো ভাল লাগিলে স্ক্রিনশট ধুনিয়াকে লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব এটো ব্লাউজৰ পিস 1750 টকা 1750 টকা স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব অৰেঞ্জ কালৰত আছে গুণাৰ ফটাত এটো আছে ব্লু কালৰত মোৰ ভালে হিমাদ্ৰী পাত্ৰ মই ভালে আছো আহিয়ে শেয়াৰ কৰিলা নন্দিতা সিংহা বহুত বহুত ধন্যবাদ বহুত বেছি ধন্যবাদ এইটো আছে ব্লু কালারত গুণাৰ বুটাত এইটো খুব ধুনীয়া হয় ভাল লাগিলে এইটো স্ক্রিনশট লব লৈ হোৱাটছআপ কৰিব সুপার কটন ইয়াৰে দিকটো আছে নুনি টাইপৰ এটা সূতা আৰু বানিটো আছে মাস্টাইজ বহুত ধুনীয়া হয় বহুত ধুনীয়া ভাল লাগিলে এইটো স্ক্রিনশট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব যিটো সুপার মাস্টাইজ বুলিও কোৱা হয় এইটো স্ক্রিনশট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পছন্দ হয় ধন্যবাদ ধন্যবাদ পছন্দ হলে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব দাম আছে 1750 টকা মাত্ৰ মেখেলা চাদৰ ব্লাউজৰ পিছ সকলোবোৰ আছে 1750 টকা মাত্ৰ ব্লু কালাৰত আছে ব্লাউজ সাইড পাৰি সকলোবোৰ আছে সিংগল চাদৰ বৰ ধুনীয়া লাগিছে ধন্যবাদ পিছে বেড লাগ লব হে নোৱাৰিম এইটো আছে এটা পিংক কালাৰত ভাল লাগিলে এইটো স্ক্রিনশট লওক গোটেই গাতে এনেকৈ ঘনকে বুটা আছে পাটৰ কাপোৰে ফেল মাৰিব পাটৰ কাপোৰ মিক্স পাতে ফেল মাৰিব বহুত ধুনীয়া হয় যোৰাটো যদি আপোনালোকৰ পছন্দ হৈছে সোনকালে সোনকালে পলম নকৰিব স্ক্রিনশট ল'বলৈ হোৱাটছআপ কৰিব আৰু ইয়াতে গুণাটো যোনটো ব্যৱহাৰ কৰা হৈছে সেইটো পাটৰ কাপোৰত ব্যৱহাৰ কৰা গুণাটোৱে ব্যৱহাৰ কৰা হৈছে এইটো ধুনীয়াকৈ স্ক্রিনশট ল'ব বহুত ঘন বুটা আছে গোটে গাতে এনেদরে ঘনকৈ গুটা আছে পিঙ্ক কালারত আছে হট পিঙ্ক কালারত আর এখিনি আছে সাইড পারে ধুনিয়াকে স্ক্রিনশটটো লব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পছন্দ হৈছে ভাল লাগিছে কাপোৰ ধন্যবাদ বোৱা চাদৰ মেখেলা দেখুৱাব বাইদেউ আগৰ লাইভত মই দেখুৱাইছো প্ৰণামী কাইছ আগৰ লাইভত মই দেখুৱাইছো অকণমান কষ্ট কৰিব ইউটিউবত ভিডিঅ'টো আপলোড কৰা আছে তাতে এবাৰ চাই ল'ব মই ভালে আছো ৰিচা মই ভালে আছো এইটো স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব এইখিনি সাইড পাৰি আৰু এইটো যোৰাটো 1750 টকা মাত্ৰ সুপার কটনৰ যোৰা সোনকালে সোনকালে বুকিং কৰিব আৰু বুকিং কৰি পেমেণ্ট কৰিবলৈ ৰাখি নথব এইটো ধুনীয়াকৈ স্ক্রিনশট লৈ লওক এইটো আছে ব্লাউজৰ পিচ এইটো এটা আছে এইটো ধুনীয়া হয় হয় বহুত ধুনীয়া হয় পিংকৰ কাপোৰযোৰ বহুত ধুনীয়া এইযোৰো কম ধুনীয়া নহয় এইযোৰো বহুত ধুনীয়া হয় আৰু এটা আপোনালোকৰ সন্দেহ থাকিব পাৰে বেক চাইডে সূতাবোৰ জলপল হৈ আছে নেকি বেক চাইডে সূতাবোৰ জলপল হৈ থাকে বুলি কাৰোবাৰ সন্দেহ থাকে গতিকে মই বেক চাইডটো দেখুৱাই দিছোঁ বেক চাইডটো এনেকৈ এনেকৈ সম্পূৰ্ণ হাতেৰে বোলোৱা হয় সম্পূৰ্ণ হাতেৰে বোলোৱা মই ওচৰৰ পৰা দেখুৱাই দিছোঁ সম্পূৰ্ণ এনেকৈ হাতেৰে বোলোৱা হয় বুটাবোৰ খুব ধুনীয়া হয় যোৰাটো ভাল লাগিলে স্ক্রিনশট লওক কম দামত এটা ধুনীয়া যোৰা আৰু এটা সন্দেহ থাকে আপোনালোকৰ যে ধুলে কাপোৰটো বেয়া হ'ব নেকি সেইটো মই আগতে কোৱাৰ দৰে আজিও কৈ দিওঁ ধুলে কাপোৰ বেয়া নহয় মাত্ৰ ধুওঁতে প্ৰেমছে অকণমান মৰমেৰে ধুব তেতিয়া ধুলে কাপোৰ একো নষ্ট নহয় মিক্স পাট দেখুৱালোঁ দুযোৰমান মই মিক্স পাট দেখুৱালোঁ মোৰ মেছেজৰ ৰিপ্লাই নিদিলে হোৱাটছএপত কাপোৰ লাগিছিলে নিদিলোঁ ক্ষমা কৰিব হোৱাটছএপত ৰিপ্লাই নিদিলোঁ তাৰ বাবে ক্ষমা কৰিব এইটো স্ক্রিনশট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব যদি পচন্দ হয় আৰু কালাৰ আছে আৰু কালাৰ আছে মই আগৰ এটা ভিডিঅ'ত দেখুৱাইছিলোঁ আপুনি হোৱাটছএপ কৰিব মই ফটো চেণ্ড কৰিম এতিয়া একেযোৰে উলিয়াই আনিছোঁ এইটো স্ক্রিনশট লৈ ল'ব এইটো চাইড পাৰি খুব ধুনীয়া হয় সুপাৰ কটনত হট পিংক কালাৰত আছে স্ক্রিনশট ল'ব আৰু পটাপটকে বুকিং কৰিব এখন মেখেলা লগত আছে ব্লাউজৰ পিচ চাইড পাৰি ধুনীয়া হয় দেই যোৰাটো এখন আছে মিচিং বোৱা চাদৰ ব্লেক গ্ৰীণ
blue, red. Eketa color ase black, blue, green, red. Eketa color ase Padmini Hutar missing boa sador. Boa sador missing fuller. Padmini Hutar hoy ekhon dam asile 800 taka. কিন্তু আপোনালকে যদি এতিয়া বুকিং করে যেহেতু মই সববোৰ কাপোৰ কম দামত দি আছো এতিয়া হয় লক্ষীমপুৰ ডিষ্ট্ৰিক্টত পঠাব পাৰিম সকলো জায়গাতে পঠাব পাৰিম এখন আপোনালকে আজি মানে এতিয়া যদি বুকিং করে এখন পাব মাত্র 650 650 টকা মাত্র ধুনিয়াকে স্ক্রিনশট লব লৈ হোয়াটসঅ্যাপ কৰিব মিসিং সাদর মিসিং পদ্মিনী সাদর মিসিং বুটার পদ্মিনী সাদর খুব ধুনিয়া হয় ধুলেও এবোৰ সম্ভৱ কালার না যাব সুপার গাটান লবৰ মন আছে বা লব লাগিছিল এনেকুৱা ধৰণৰ কথাকো কি কয় লম বা নেহা মেস গুড ইভিনিং লম বুলি কওঁ তেতিয়া ভাল লাগে লাগিছিল বুলি কলে হেই লাগে মন আছিলে পটাপট পটাপট লৈ লওক কম দামত আছে এটো ভাল লাগিলে স্ক্রিনশট লওক এটো ব্যাক সাইডত আছে আৰু এটো ফ্রন্ট সাইড গুটে গাতে বুটা আছে সাদৰখনৰ 650 টকা মাত্র ধুনিয়াকে স্ক্রিনশট লব লৈ পলে পটাপট পটাপটকে বুকিং কৰিব গ্রিন ব্ল্যাক ব্লু মিক্স পাটত ইউজ কৰা গুণা আৰু পিয়ৰ পাট কাপোৰত ইউজ কৰা গুণা একেই নে ব্ল্যাক মিক্স পাটত ইউজ করা গুণা কিছুমান কম দামি থাকে আৰু কিছুমান দামি থাকে কম দামিবোৰ ইউজ করে যোনবোৰ মেচিন মেড থাকে হেবৰ কম দামি ইউজ করে আৰু যোনবোৰ হাতে বয় মানে উইভিং খালো যোনবোৰ বয় হেবৰ পাটৰ কাপোৰ ব্যৱহাৰ কৰা গুণাটোৱে বয় বুলি মই জানো তে মই গম পাইছো কিন্তু কোনে কেনেকুৱা ইউজ করে হেতু নাজানো মই যেতিয়া কাপোৰটো মোৰ চলে আহে তেতিয়া মই গুণাটোৰ বিষয়ে খুঁধি পেলাই আনো আৰু মই নিজেও অকণমান চাওঁ এটো এটা আছে হোয়াইটত নুনি কটন গুটে গাতে গুণারে এনেকে বুটা আছে হোয়াইটত নুনি কটন অফ হোয়াইটত নুনি কটন জোড়া গুটে গাতে গুণারে বুটা আছে আর এখানে সাইড পারি এটু ভাল লাগিলে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব গুটে গাতে এনেকৈ বুটা আছে গুণার গুণার বুটা আছে বয়সস্থ মানুহৰ কাৰণে খুবেই ধুনিয়া হয় এটু জোড়া এখন মেখেলাখন এটু সাইড পারি তো স্ক্রিনশট লব যদি পছন্দ হয় বহুতে বিচাৰি আছিলে হোয়াইটৰ নুনি কটন স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ কৰিব লাইভ আছে কৰি আছো নে মই স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ কৰিব যদি পছন্দ হয় এখিনি আছে সাইড পাৰি আৰু ইয়াৰ দামটো আছে 2000 আলেট হল একো নাই চাও কেতিয়াও চাও কেতিয়াও বহুতখিনি কাপোৰ দেখুৱাব আছে এইটো স্ক্রিনশট লৈ লওক হোয়াইটত আছে এটো এটা আছে এটো খুব ধুনিয়া হয় সৰু সৰুকে সিলভাৰ গুণাৰ বুটা আছে গোটেই গাতে সৰু সৰুকে সিলভাৰ গুণাৰ বুটা আছে ইয়াৰ দামটো আছে 2000 টকা খুব ধুনিয়া এখিনি আছে সাইড পাৰি খুব ধুনিয়া হয় জোৰাটো নুনি কটনটো এনেকুৱা এটা মেটেৰিয়েল যিটো আপোনালোকে গৰম কালিও ধুনিয়াকে পিন্ধিব পাৰিব আৰু ঠাণ্ডা কালিও পানী লাগিব ঠাণ্ডা কালিও ধুনিয়াকে পিন্ধিব পাৰিব স্ক্রিনশট লৈ লব পছন্দ হলে লৈ হোয়াটসঅ্যাপ কৰিব এখিনি আছে সাইড পাৰি আৰু এখন চাদৰখন খুব ধুনিয়া হয় এখন আছে মেখেলাখন মেখেলাখন আঠু লৈকে ফুল থাকিব আৰু মই ব্লাউজৰ পিছটো দেখুৱাই দিছো ব্লাউজৰ পিছটো এটো খুব ধুনিয়া অকণমান কালাৰটো ইয়াতকে বেলেগ যিহেতু ব্লাউজটো দীঘে বানিয়ে মাছৰাইজ বোৱা হয় গতিকে ব্লাউজটো অকণমান বেলেগ কাপোৰযোৰ যিহেতু নুনি বৈ দিয়া হয় কাপোৰযোৰৰ কালাৰটো অকণমান বেলেগ হয় ভাল লাগিলে স্ক্রিনশট লওক 2000 মাত্ৰ চিলভাৰ গুণাৰ কাম কৰা আৰু পিন্ধিব যেতিয়া চিলাই পেলাই তেতিয়া বহুত গৰ্জিয়াছ লাগিব আৰু চাইড পাৰিখিনি যেতিয়া ইয়াতে লাগিব খুব ধুনীয়া লাগিব তেতিয়া ধন্যবাদ বহুত বহুত ধন্যবাদ ইয়াতে ৰাখ কম দামী গুণাটোৰ কালাৰটো পিছত গুচি যায় আৰু যেতিয়া আপুনি অকণমান ধুওঁতে মোহাৰিব বা কিবা কৰিব তেতিয়া কুচ খাই যায় এইটো এটা আছে নুনি কটন গ্ৰে কালাৰত আছে মাল্টি কালাৰ বুটাত গ্ৰে চৰি অৰেঞ্জ আৰু চিলভাৰ গুণাত আছে গ্ৰে কালাৰত খুব ধুনীয়া
না যায় নুনি গঠন ধুলে বেয়া হয় না যায় কিন্তু বেয়া হয় কেতিয়া যেতিয়া আপোনালোকে নুনি গঠনটো চাউতে যেতিয়া কিনিব তেতিয়া আপোনালোকে যদি বেয়া মেটেরিয়াল কিনে কেতিয়াবা কি হয় নুনি গঠনটো খুব খেৰেঙাকে বই দিয়ে খেৰেঙাকে যেতিয়া বই দিয়ে তেতিয়া আপোনালোকে মুহাইলে এনেকে কৰি মুহাইলে বহুত পাতলা পাতলা হৈ যায় মানে ঠুকা বান্ধি যায় কিন্তু সেইটোৱে যেতিয়া কাপোৰ এযোৰ ল'ব সেই কাপোৰযোৰ মেইনটেইনটোৰ ওপৰত বহুতখিনি ডিপেণ্ড কৰে যেনেকে আমি ল'ৰা ছোৱালী এটা ঘৰত যদি থাকে ল'ৰা বা ছোৱালী অকণমানি পোৱালি এটা যেতিয়া থাকে অকণমানি পোৱালিটো আমি যেনেকৈ ডাঙৰ দীঘল কৰোঁ আৰু যেনেকৈ মৰমেৰে আৱৰি ৰাখোঁ তেনেকৈয়ে নিজৰ বস্তুবোৰ নিজে ব্যৱহাৰ কৰি থকা বস্তুবোৰ চেণ্ডেলৰ পৰা মূৰত মৰা ক্লিপডাললৈকে যদি আৱৰি ৰাখে তেন্তে জোক জোক যাব মই কিন্তু তেনেকৈ ৰাখোঁ মোৰ এযোৰ চেণ্ডেলে বিশ্বাস নকৰিব বিয়া হোৱা 9 বছৰ হ'ব এতিয়া মোৰ এযোৰ চেণ্ডেলে 9 বছৰ গৈছে বিশ্বাস নকৰিব আপোনালোকে ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব এইখিনি আছে চাইড পাৰি এইটো যোৰাটো 2000ত আহিছে নুনি কটন যোৰা 2000 মাত্ৰ এইখন আছে মেখেলাখন আৰু ইয়াৰে আছে হেভিট ব্লাউজৰ পিচটো হেভিট আছে ব্লাউজৰ পিচটো এনেকৈ গোটেই গাতে গোটা ফুটা আছে ব্লাউজৰ পিচটো আৰু কালাৰটো অকণমান কাপোৰযোৰাতকৈ অকণমান বেলেগ যিহেতু এইটো দীঘে বানিয়ে কটন বৈ দিয়া হয় আৰু যেতিয়া আপোনালোকে চিলাই পেলাই পিন্ধিব তেতিয়া বহুত ধুনীয়া লুক দিব খুব ধুনীয়া লাগিব দেখি পৰিলে ভাল লাগিলে স্ক্ৰীনশ্বট লওক দাম আছে 2000 বাৰ্গেনিং নকৰিব আৰু মই মেছেজৰ ৰিপ্লাই কেতিয়া নিদিওঁ যেতিয়া মই বাৰে বাৰে কোৱাৰ পিছতো 100 টকা 50 টকালৈকে কমাই থাকে তেতিয়া মই ৰিপ্লাই নিদিয়া হওঁ এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব জুমি নেওক জুলি নেওক ধন্যবাদ গম পাইছোঁ জুলি নেওক অঁ হ'ব পাৰে বুধ হয় এইটো এটা আছে অৰেঞ্জ কালাৰৰ চিলভাৰ গুণাৰ ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লওক একে আটাইকেইযোৰে ঘন বুটাৰ আছে ঘন বুটাৰ মই বুটাটো ওচৰৰ পৰা দেখুৱাই দিছোঁ এনেকৈ খুব ধুনীয়া এটা বুটা আছে এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব এইখিনি আছে চাইড পাৰি খুব ধুনীয়া হয় স্ক্ৰীনশ্বট ল'ব লৈ পেলাই পটাপতকৈ বুকিং কৰিব প্ৰাইচ 5500 নতুন হয় এযোৰ মই হেল্ল' এযোৰ মই যেতিয়া ফটোশ্বুট কৰিম তেতিয়া আপোনালোকৰ আগলৈ উলিয়াই দিম আৰু তেতিয়া বহুত বেছি ভাল লাগিব এতিয়া যিহেতু সম্পূৰ্ণ ৰেডি হোৱাই নাই কাপোৰযোৰ যেতিয়া ফটোশ্বুট কৰি উলিয়াই দিম তেতিয়া বহুত বেছি ভাল লাগিব এইটো আছে ব্লাউজৰ পিচটো হেভিট আছে খুব ধুনীয়া হয় স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব এখন মেখেলা আহল বহল আছে সকলো ওখ ডাঙৰ মানুহে পিন্ধিব পাৰিব আৰু ইয়াৰ দাম আছে 2000 টকা নগাঁও সকলো জেগাতে হোম ডেলিভাৰী হ'ব মাত্ৰ আপোনালোকে আপোনালোকৰ এড্ৰেছটো দিব আৰু আগতীয়াকৈ পে'মেণ্ট কৰিব সকলো জেগাতে হোম ডেলিভাৰী হ'ব গুড ইভিনিং মিক্স টছ এতিয়া দেখুৱাইছোঁ মিক্স টছ এইটো ব্লেক কালাৰত আছে ব্লেক কালাৰত বুটা ব্লেক আৰু গুণাৰ বুটাত এযোৰ মিক্স টছৰ যোৰা 2800 টকা স্ক্ৰীনশ্বট ল'ব লৈ হোৱাটছআপ কৰিব মিক্স টছৰ যোৰা মিক্স টছত থাকে টচ আৰু পলি মিক্স থাকে বহুতৰ এটা কুৱেশ্যন থাকে সদায় যে মিক্স টছটো কি আচলতে মিক্স টছটো হৈছে পলি আৰু টচ মিক্স এইখিনি চাইড পাৰি এখন চাদৰখন ব্লেক আৰু গুণাৰ বুটাত খুব ধুনীয়া লাগিব যেতিয়া আপোনালোকে চিলাই পেলাই পিন্ধিব খুব ধুনীয়া লাগিব আৰু এইখন আছে মেখেলা ইয়াৰ লগতে আছে ব্লাউজৰ পিচটো এইটো আছে ব্লাউজৰ পিচটো আৰু এইখন আছে মেখেলা ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই পটাপতকৈ বুকিং কৰিব 2800 টকা মাত্ৰ একেবাৰে ৰিজনেবল প্ৰাইচত আছে 2800 টকা মাত্ৰ ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইটো আছে বকেটত ধুনীয়া লাগিছে ধন্যবাদ ধন্যবাদ এইটো আছে বকেটত 2800 টকাত এইখন আছে চাদৰখন বকেটত আছে ইয়াৰে ব্লাউজটো হেভি থাকিব এইখিনি আছে চাইড পাৰি এখন চাদৰখন চাইড পাৰিটো থাকিব মাত্ৰ বকেট হয় যোৰাটো আৰু ইয়াৰে ব্লাউজটো থাকিব হেভি ব্লাউজটো আৰু কাপোৰযোৰা মই দেখুৱাই দিছোঁ এইটো থাকিব ব্লাউজৰ পিচটো এইটো ব্লাউজৰ পিচটো থাকিব আৰু এইখন থাকিব মেখেলা 2800 টকা স্ক্ৰীনশ্বট ল'ব লৈ পেলাই পটাপতকৈ বুকিং কৰিব বকেট যোৰা 2800 টকা মাত্ৰ ওচৰৰ পৰা মই দেখুৱাই দিছোঁ বুটাটো শ্বেয়াৰ কৰিলে ধন্যবাদ ওচৰৰ পৰা বুটাটো দেখুৱাই দিছোঁ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই পটাপতকৈ বুকিং কৰিব
স্টক যেহেতু প্রত্যেকটো ডিজাইনরে মাত্র এজোরকে আছে, মই পিন্ধাছো, ভাল লাগিছে, ধন্যবাদ। মই প্রাইস কবলে নোৱাৰিম, এজোর কেতিয়ার হয়, মই যেতিয়া কি জানি হায়ার সেকেন্ডারি ফার্স্ট ইয়ার মান আছিল তেতিয়া কি জানি বনোৱা এজোর, গতিকে প্রাইসটো এতিয়া কব নোৱাৰিম, তেতিয়া আৰু এতিয়ার আকাশ পাতাল পার্থক্য। এটো আছে অরেঞ্জ কালারত, অরেঞ্জ কালারত আছে এটো আসলটো, ওচৰৰ পৰা মই দেখুৱাইছো, এইখিনি সাইড পাড়িখিনি মিক্স টসৰ জোড়া, গোটেই গাতে অরেঞ্জ কালার এনেকে বুটা থাকিব, আর এজোর দাম আহিছে 2800 টাকা। ইয়ারে ব্লাউজটো থাকিব হেভি, ব্লাউজটো হেভি বকেট জোড়া 2800 টাকা। এটো ব্লাউজৰ পিসটো, এখন মেখেলাখন 2800 টাকা। স্ক্রিনশট হব লোকে পটাপট পটাপট, স্টক যেহেতু সীমিত। ক্যাশ অন ডেলিভারি নহয়, মই কৈয়ে আছো আগতীয়াকৈ আপোনালোকে পেমেন্ট কৰিব লাগিব, পেমেন্ট কৰি আপোনালোকৰ সম্পূৰ্ণ এড্ৰেছ দি তেনেকৈ আপোনালোকে কাপোৰটো ল'ব পাৰিব। ক্যাশ অন ডেলিভারি নগাঁও হুজাই লঙ্কা, নগাঁও মাত্র সময় সাপেক্ষে, যেতিয়া আমি নগাঁও যাওঁ তেতিয়াহে আপোনালোকে ক্যাশ অন ডেলিভারি ল'ব পাৰিব, কিন্তু প্ৰত্যেকটো দিনতে নগাঁও ক্যাশ অন ডেলিভারি ল'ব নোৱাৰিব। এটো এটা আছে, এটো বহুত ধুনীয়া হয়, গোটেই গাতে এনেকৈ ঘনকৈ গুণাৰে বুটা আছে, 2800 টকাতে মিক্স টছৰ জোৰা, এনেকৈ গোটেই গাতে ঘনকৈ বুটা আছে, খুব ধুনীয়া। এইটো স্ক্রিনশট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। এইটো হেভি ব্লাউজত আছে, টছৰ মিক্স টছৰ জোৰা হেভি ব্লাউজত গুণাৰ কাম কৰা, খুব ধুনীয়া হয়। স্ক্রিনশট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। হেভি ব্লাউজত আছে, এইটো হেভি ব্লাউজৰ পিচ 2800 টকা, ধুনীয়াকৈ স্ক্রিনশট ল'ব, এইখন মেখেলাখন লৈ হোৱাটছআপ কৰিব। আকৌ এবাৰ মই দেখুৱাই দিছোঁ, এইটো স্ক্রিনশট কিজানি ল'বলৈ নাপালে, এইখন চাদৰখন ধুনীয়াকৈ স্ক্রিনশট লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। গোটেই গাতে এনেকুৱা বুটা আছে, গোটেই গাতে ঘন বুটা আছে, মাই গড, ইমান ফোন কৰি থাকিলে ভিডিঅ'টো কাটেই হৈ যাব। অঁ মই ভালে আছোঁ, মই ভালে আছোঁ, আপুনি কেনে আছে? এইটো এটা যোৰা আছে, মাল্টি কালাৰৰ বুটা আছে, গোটেই গাতে মিনা কৰা আছে, মিনা কৰা আছে, ৰেডত ব্লুৰে মিনা কৰা, ব্লুত ৰেডেৰে মিনা কৰা, এইটো মিক্স টছৰ জোৰা, এইটো খুব ধুনীয়া হয়, 2800 টকা, ধুনীয়াকৈ স্ক্রিনশট ল'ব, পচন্দৰ জোৰাটো লৈ হোৱাটছআপ কৰিব। গুড ইভিনিং, আজি মই চোৱা অলপ দেৰি হ'ল, আহিয়ে শ্বেয়াৰ কৰিলে বহুত বহুত ধন্যবাদ, আহি শ্বেয়াৰ কৰি দিছে বহুত বহুত ধন্যবাদ। এইখিনি চাইড পাৰি মিক্স টছৰ জোৰা, দাম আছে 2800 টকা, ভাল লাগিলে স্ক্রিনশট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। নুনি জোৰা হয় দেখোন, স্ক্রিনশট ল'ব, লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰিব। এখন আছে মেখেলাখন, এখন মেখেলাখন লগত আছে ব্লাউজৰ পিস মাত্র 2800 টকা, মাত্র 2800 টকা, স্ক্রিনশট ল'ব, লৈ পেলাই সোনকালে সোনকালে বুকিং কৰিব। এইটো এটা জোড়া আছে মিক্স টছৰ, এইটো গোটেই গাতে এনেকৈ ডাঙৰ ডাঙৰকৈ বুটা আছে, গোটেই গাতে ব্লেক আৰু গুণাৰ ডাঙৰ ডাঙৰকৈ বুটা আছে, এইটো 2800 টকা, ধুনীয়াকৈ স্ক্রিনশট ল'ব, ভাল লাগিছে, ধন্যবাদ ধন্যবাদ, বহুত বহুত ধন্যবাদ। এইখিনি চাইড পাৰি, তাৰপিছতে এইখন মেখেলা, লগত আছে ব্লাউজৰ পিচ, ভাল লগাটো সোনকালে স্ক্রিনশট ল'ব, আৰু সোনকালে আমাৰ কেপশ্যনত হোৱাটছআপ নাম্বাৰ দিয়া আছে, সোনকালে পঠাই দিব। এইটো ব্লাউজৰ পিচ আৰু এখন মেখেলা, আৰু এখন আছে ইয়াৰ লগতে চাদৰ, মই দেখুৱাই দিছোঁ, এখন আছে চাদৰখন ল'ব পৰাকৈ মই দেখুৱাই দিছোঁ, স্ক্রিনশট ল'ব পৰাকৈ দেখুৱাই দিছোঁ, চাইড পাৰি মেখেলা ব্লাউজৰ পিচ সকলোবোৰ আছে, মই ওচৰৰ পৰা বুটাবোৰ দেখুৱাই দিছোঁ, ওচৰৰ পৰা বুটাবোৰ এনেকৈ দেখুৱাই দিছোঁ, খুব ধুনীয়া হয়, পদ্মিনী যোৰা হয়, যোৱাটো লাইভত মই পদ্মিনী যোৰা বহুত দেখুৱাইছোঁ, গতিকে যোৱাটো লাইভটো আপুনি এবাৰ ইউটিউবত চাই ল'ব, আৰু যদি সুবিধা কৰিব পাৰে ইয়াতো চাই ল'লে হ'ল। পেজত চালে এটা প্ৰব্লেম হয়, যিহেতু বহুত পোষ্ট দি দিয়া হয় গতিকে আগলৈ সোমাই যায় ভিডিঅ'টো, কিন্তু ইউটিউবত থাকি যায়, ওপৰতে থাকি যায়, গতিকে ইউটিউবত এবাৰ চাই ল'ব। এইটো আছে কফি কালাৰত বুটা থকা মিক্স টছৰ জোৰা, এনেকৈ গোটেই গাতে কফি কালাৰত বুটা আছে, এইটো ভাল লাগিলে, এইটো স্ক্রিনশট ল'ব, 2800 টকা দাম, গোটেই গাতে সৰু সৰুকৈ কফি কালাৰত বুটা আছে, আৰু ইয়াৰে এইটো আছে ব্লাউজৰ পিচ, এইটো ব্লাউজৰ পিচটো চব কাটি পেলাইছে, মেখেলা চাদৰ ব্লাউজৰ পিচ চব,
এখন আছে মেখেলাখন তার পিছতে এটু আছে ব্লাউজ সাইড পাই আর ভাল লাগিলে স্ক্রিনশট লব 2800 টাকাত আছে জোড়াটো স্ক্রিনশট লৈ পলে পটাপট পটাপট কে বুকিং কইব মিক্সড টসৰ জোড়া 2800 টাকা মাত্র স্ক্রিনশট লব লৈ পলে পটাপট পটাপট কে বুকিং কইব কফি কালারত গুতে গাতে বুটা আছে আর জি সকলে ফেশনটৰ পৰা কাপোৰ রেডি কৰি নিম বুলি ভাবিছে মানে দহি কৰি সাইড পাৰি সিলাই মেখেলা সিলাই ব্লাউজ সিলাই নিম বুলি ভাবিছে তেওঁলোকে নিব পাৰিব মাত্র 3 দিন মান সময় এক্সট্রা লাগিব আৰু এক্সট্রা চার্জটো লাগিব এটো এটা জোড়া আছে ব্রকেট হেভি ব্লাউজত আছে দেখাতে সৰু সৰুকে চাদৰখনৰ বুটা আছে আৰু মেখেলাখন আছে এখন এখন মেখেলা আৰু ইয়াৰ লগত আছে এটো হেভি ব্লাউজৰ পিস স্ক্রিনশট লব লগেলে পটাপট পটাপট কে বুকিং কৰিব স্ক্রিনশট লব লৈ পেলাই পটাপট পটাপট বুকিং কৰিব ভাল লগা জোড়াব সেইদিনা এটা মেন কুইন পিন্ধাই থৈছিলোঁ জোড়া তেতিয়া সুধিছিলে জোড়াটো পাম নেকি বুলি এইটো মই দেখুৱাইছোঁ এইটো ইয়েল্লো আৰু এইটো কিবা ইয়েল্লো আৰু পেকক মিক্স কৰি এইটো এটা জোড়া নুনিও অকণমান মিক্স আছে এখন মেখেলাখন দাম আহিছে 1500 টকা স্ক্রিনশট লব যদি আপোনালোকৰ পছন্দৰ ভিতৰত পৰিছে স্ক্রিনশট লৈ পেলাই হোৱাটছআপ কৰিব এইটো আসলটো আহিছে আৰু এইখন চাদৰখন মাত্র 1500 টকা ব্লাউজৰ পিছটো আছেনে নাই ইয়াৰ এইটো স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব 1500 টকা দহি কৰা আছে সাইড পাৰি সিলোৱা আছে মেখেলা সিলোৱা আছে 1500 টকা মাত্র কিনিছে ব্লেকযোৰ আকৌ দিয়ক এইযোৰ ব্লেকযোৰ দিছোঁ আপুনি স্ক্রিনশট লৈ লওক ব্লেকযোৰ এইযোৰ স্ক্রিনশট লৈ লওক মেইন ছেট অৰ্ডাৰ দিলে হয় বনাই দিম আপুনি মেইন ছেট যদি অৰ্ডাৰ দিয়ে মাত্ৰ এমাহ 15 দিন সময় লাগিব বনাই দিম এইটো স্ক্রিনশট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ জোৰাৰ ভিতৰত আহিছে ৰাখিছোঁ এতিয়া দেখুৱাইছোঁ এচি কটনৰ লতা ডিজাইন দেখুৱাইছোঁ এইবোৰ আপোনালোকে কম দামত পাব লতা ডিজাইনত আছে এনেকৈ এইটো হোৱাইট কালাৰত আছে ৰঙা আৰু গুণাৰ বুটা আছে গোটেই গাতে ভাল লাগিলে স্ক্রিনশট লব লৈ পেলাই হোৱাটছআপ কৰিব এক্সট্ৰা চাৰ্জ দহি কৰি মেখেলা চাদৰ চিলাই দিলে আপোনালোকে এক্সট্ৰা 350 দিব লাগিব আৰু ব্লাউজ চিলাই দিলে আপোনালোকে 250 দিব লাগিব যদি বেছি ডিজাইন থাকে তেতিয়া দাম বেছি বাঢ়িব এইটো ভাল লাগিলে স্ক্রিনশট লওক অফ হোৱাইটত আছে অফ হোৱাইটত এচি কটন জোৰা আৰু ইয়াৰো দামটো একেবাৰে ৰিজনেবল দাম ইয়াৰ দামটো আছে 1370 টকা ৰিজনেবল প্ৰাইচত আছে লতা ডিজাইনত এইটো ব্লাউজৰ পিচ এখন মেখেলা হোৱাইট কালাৰত আছে লতা ডিজাইনত 1370 টকা স্ক্রিনশট ল'ব লৈ পটাপট পটাপটকৈ বুকিং কৰিব 1370 টকা মাত্ৰ ডিব্ৰুগড়ত ডেলিভাৰী হ'ব সকলো জেগাতে ডেলিভাৰী হ'ব মাত্ৰ গুৱাহাটী হ'লে মই আকৌ এবাৰ কৈ দিছোঁ গুৱাহাটী হ'লে আপোনালোকে আগদিনা দিলে নেক্সট দিনা থাকি তাৰ পিছদিনা পাই যাব আৰু গুৱাহাটী বাহিৰত হ'লে আপোনালোকে 7 দিনৰ ভিতৰত পাব পঠোৱাৰ পৰা 7 দিনৰ ভিতৰত পাব এইটো স্কাই কালাৰত আছে ব্লেক আৰু চিলভাৰ গুণাৰ কাম কৰা মই ওচৰৰ পৰা দেখুৱাই দিছোঁ এনেকৈ ব্লেক আৰু চিলভাৰ গুণাৰ কাম কৰা এচি কটনৰ যোৰা 1370 টকা স্ক্রিনশট ল'বলৈ হোৱাটছআপ কৰিব এইখিনি চাইড পাৰি 1370 টকা মাত্ৰ ধুনীয়াকৈ স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব আনকমন কাপোৰ ৰাখে আপুনি ধন্যবাদ ধুনীয়াকৈ স্ক্রিনশট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব দাম আহিছে 1370 টকা ধুনীয়াকৈ স্ক্রিনশট লৈ ল'ব এচি কটন মানে কি আগতো মই কৈছোঁ আজিও কৈ দিছোঁ এচি কটন মানে হৈছে ডিগটো আছে আৰ্টিফিচিয়েল নুনি আৰু বাণীটো আছে কটন চ' আৰ্টিফিচিয়েলৰ এ কটনৰ চি এচি কটন এইটো ভাল লাগিলে স্ক্রিনশট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন মেখেলা তাৰপিছতে এইটো আছে ব্লাউজৰ পিচ শৰীৰ একেবাৰে অসুস্থ আপোনালোকে গম পাইছে নিশ্চয় শৰীৰ একেবাৰে অসুস্থ বোধ হয় তামাম জ্বৰ আহিব এনেকুৱা মোৰ লাগি আছে যেন তমৰ মোৰ জ্বৰ আহিব এনেকুৱা লাগি আছে কিন্তু হ'লেও উপায় নাই কাম কৰিবই লাগিব বহুত দিন মূৰত দেখিছে মই ভালে আছোঁ
এটো ভাল লাগিলে স্ক্রিনশট ধুনিয়াকে লৈ লওক এখানে সাইড পারে স্ক্রিনশট লব লৈ হোয়াটসঅ্যাপ করব 1370 টাকা এসি কটন খুব আরামদায়ক হয় এসি কটন কাপড়গুলো পিন্ধি হলে খুব আরামদায়ক হয় মাত্র ধুই পেলে অকমান মার দি দিব অকমান মার দি দিব জি সকলে চাউলর সিজাওতে পানি কাহে মানে মার কাহে এই ভাত মার দিব আর আমি তো ভাত মারে ইউজ করব আর জি সকলে ভাতর মার নাকাহে তেওঁলোকে রিবাইট বা তেনেকুৱা কিবা থাকে সেইবোৰ দিব পাৰিব এটো আছে লাইট অরেঞ্জ কালারত এটো খুব ধুনিয়া হয় ইটা কালার যোনটো হয় সেইটো কালারত সিলভার গুণা আর ব্লু গুণার ব্লু সূতার কাম করা আছে সিলভার গুণা আর ব্লু সূতার কাম করা এটো ভাল লাগিলে স্ক্রিনশট লৈ লওক 1370 টাকা এবোৰ সব নতুন কালেকশন এবোৰ পুরোনা কালেকশন এটাও নাই এসি কটনত সববোৰ নতুন কালেকশন 1370 টাকা স্ক্রিনশট লৈ লওক লৈ পেলাই হোয়াটসঅ্যাপ করব হয় রংটো সুন্দর হয় স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব 1370 টাকা মাত্র খুব ধুনিয়া সিলাই পেলাই যেটা আপনাদের পিন্ধিব বহুত ধুনিয়া লাগিব এটো আছে ব্লাউজৰ পিসটো ধুনিয়া আজিকালি ব্লাউজৰ পিসটো প্রায় 1 মিটাৰ জোখত থাকে যেহেতু আজিকালি হাতটো ইমানটো লৈকে পিন্ধে গতিকে 1 মিটাৰ জোখতে থাকে ব্লাউজটো এটো ভাল লাগিলে স্ক্রিনশট লওক এখন মেখেলা 1370 টাকা মাত্র সাইড পারি মেখেলা ব্লাউজৰ পিস সকলবোৰ আছে আৰু এবোৰ যেহেতু ফটো তোলা হোৱা নাই গতিকে ফটো বিচাৰিলে মোৰ অসুবিধা হ'ব ফাৰ্ষ্ট আছে বহুত বহুত ধন্যবাদ আগলৈ মোৰ লাইভবোৰ চাব সুৰভি সুৰভি শ্যাম বৰা আগলৈ আপুনি আপোনাক দেখিম বুলি আশা কৰিছোঁ এইটো ভাল লাগিলে স্ক্রিনশট ধুনীয়াকৈ লৈ লওক স্কাই কালাৰত আৰু এযোৰ আছে দুগৰাকীয়ে ল'ব পাৰিব আগৰযোৰ কি বুটা আছিলে কি দুগৰাকীয়ে ল'ব পাৰিব দুযোৰা আছে ননীপাত আছে ননীপাত আছে ননীপাত দেখুৱাবলৈ সময় বা হয়নে নহয় যদি হয় দেখুৱাম আৰু যদি নহয় নেক্সট এটা ভিডিঅ' দেখুৱাবলৈ চেষ্টা কৰিম এযোৰা এযোৰা আছে আগৰযোৰ আছিলে ব্লু বুটাত এইটো আছে কফি বুটাত এইটো কফি বুটাত আছে চিলভাৰ আৰু কফি মিক্স কৰি এইটো আছে এইটো ভাল লাগিলে স্ক্রিনশট লৈ লওক এচি কটন 1370 টকা অসমৰ ভিতৰত হ'লে শ্বিপিং চাৰ্জ নালাগে অসমৰ বাহিৰত হ'লে এক্সট্ৰাকৈ শ্বিপিং চাৰ্জ দিব লাগিব 250 পলাশবাৰীত পাব সকলো জাগাতে পাব সকলো জাগাতে পাব মাত্র আপনাদের গাঁত হলে বাইপোস্ট বলে লিখি দিব আর টাউনত হলে আপনাদের একু নেলিখিলেও হল মাত্র পোস্টত দিবলগা হলে আপনাদের উপরতে ধুনিয়াকে বাইপোস্ট বলে লিখি দিব এটো ভাল লাগিলে স্ক্রিনশট লৈ লওক লৈ পেলাই হোয়াটসঅ্যাপ করব এটো আছে ব্লাউজৰ পিসটো ধুনিয়াকে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব কফি কালারও দুজোড়া আছে দুগৰাকীয়ে লব পাৰিব এইটো এটা আছে স্কাই কালারত রেড বুটাত রেড আর গোল্ডেন বুটাত খুব ধুনিয়া হয় এটো স্কাই কালার নহয় সি গ্রিন হয় সরি স্কাই কালার নহয় সি গ্রিন হয় খুব ধুনিয়া এটো রেড আর গোল্ডেন বুটাত আছে এটো জোড়াও ভাল লাগিলে স্ক্রিনশট লৈ লওক লৈ পেলাই হোয়াটসঅ্যাপ করক ধেমাজিলৈ কেনেকৈ পাম আপুনি কুরিয়ার যোগেদি পাব ধেমাজিলৈ ভাল লাগিলে এটো স্ক্রিনশট লওক মাত্র আপোনালোকে আগতীয়াকৈ পেমেন্ট কৰিব লাগিব যিহেতু আমার ক্যাশ অন ডেলিভারি সুবিধা নাই আগতীয়াকৈ পেমেন্ট কৰিব লাগিব যদি বিশ্বাস করে তেতিয়াহলে আপোনালোকে অর্ডার কৰিব আৰু যদি বিশ্বাস নকৰে মানে কিছুমান মানুহ এনেকুৱা হয় পেমেন্টটো কৰি দিয়ে কৰি দি বুধহয় ৰাতি টোপনি নাহে কিজানি মানুহগৰাকীয়ে পইচাটো খাই দিলে বা হবই তেনেকুৱা হবই তেনেকুৱা যিহেতু ইমান ডাঙৰ ন লাখ টকা যিহেতু মাৰি আছে ঘৰত বহি বহি যিহেতু লাখ টকা মাৰি আছে হবই তেনেকুৱা কিন্তু তেনেকুৱা নহয় মই লাইভত সদায় আপোনালোকৰ ওচৰলৈ আহি থাকোঁ তেনেকুৱা নহয় আপোনালোকে আগতীয়াকে পেমেন্ট কৰিব আৰু পেমেন্ট কৰি এড্ৰেছটো দি দিব সেই এড্ৰেছত আপোনালোকৰ ওচৰলৈ কাপোৰটো যাব এইটো ভাল লাগিলে স্ক্রিনশট লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব এচি কটন দাম 1370 টকা 1370 টকা স্ক্রিনশট লব লৈ পেলাই পটাপট পটাপটকৈ বুকিং কৰিব মই ক'লোৱে গোলাঘাটত আপোনালোকে গুৱাহাটী হলে দুদিন তিনিদিনত পাই যাব গোলাঘাট হলে এসপ্তাহৰ ভিতৰত পাব কেতিয়াবা তিনিদিনতো পাই যায় চাৰিদিনতো পাই যায় কেতিয়াবা কেইদিনমান টাইম লাগে এসপ্তাহৰ ভিতৰত কিন্তু পাব এইটো এটা যোৰা আছে ব্লু আৰু গোল্ডেন গুণাৰ কাম কৰা এইটো খুব ধুনীয়া এচি কটন দাম আছে 1370 টকা একেবাৰে ৰিজনেবল প্ৰাইচ একেবাৰে ৰিজনেবল প্ৰাইচ আৰু সকলোৱে ল'ব পৰা হয় ভাল লাগিলে এইটো স্ক্রিনশট ধুনীয়াকৈ লৈ লওক লৈ পেলাই হোৱাটছআপ কৰিব এচি কটন 1370 টকা মাত্ৰ দাম
উপরতে আজো ননি কটন আছে মই দেখা ননি জুড়া আছে মই দেখাই দিছো ইয়ার মেখেলা কটন এতে আছে মেহেন্দি কালার এটা ননি জুড়া আছে মই দেখাই দিছো ইয়ার দাম আছে 2300 টাকা ডাইড ননি এটা আছে মেহেন্দি কালারত খুব ধুনিয়া এটো দাম আছে 2300 টাকা স্ক্রিনশট লব যদি ভাল লাগিছে আপনার স্ক্রিনশট লবলে হোয়াটসঅ্যাপ করব ননি জুড়া 2300 টাকা দাম এখন চাদরখন ধুনিয়া লাগিছে ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ এখন আছে মেখেলাখন মেখেলাখন আঠুলৈকে ফুল থাকিব তারপরে এখিনি আহিলে সাইড পাড়ি আর লগত আহিলে এটো উকাট ব্লাউজৰ পিস 2300 টাকা ডাইট ননি হয় কোয়ালিটি খুবই ধুনিয়া কোয়ালিটি খুবই ধুনিয়া আর ফুলৰ কালার কম্বিনেশন খুবই ধুনিয়া উপরে আছে লিখি মই দেখাই দিলো যেহেতু মই আজি ননি উলিয়াই আনা নাই আপোনালোকৰ সৰলৈ তারপর এসি কটন এটা উপরে আরো আছে মই দেখাই দিছো এসি কটন দুটামান এটো এটা আছে জলফাই কালার জলফাই কালার এটো এটা আছে 1370 টাকা এটো স্ক্রিনশট লব স্ক্রিনশট লবলে এটো হোয়াটসঅ্যাপ করব 1370 টাকা অফার প্রাইস এটা আছে 1370 টাকা ধুনিয়াকে স্ক্রিনশট লব লবলে হোয়াটসঅ্যাপ করব 1370 টাকা মাত্র জলফাই রঙত আছে সাইড পাড়ি আর ব্লাউজৰ পিস খুব ধুনিয়া হয় 1370 টাকা মাত্র রাখিছো এতিয়া দেখাইছো পিঙ্ক কালার এটা আছে খুব ধুনিয়া নিশ্চয় বিশ্বাস করিম ধন্যবাদ ধন্যবাদ একো নহয় অঞ্জনা গগৈ হয় হয় বহুতে বিশ্বাস নকরে এটো আছে রানী পিঙ্কত আছে এটো খুব ধুনিয়া হয় ভাল লাগিলে এটো স্ক্রিনশট লৈ লব লৈ হোয়াটসঅ্যাপ করব হোয়াইট কালার আর এটা মুগা কালার লেখিয়া সুতার ফুলবুর আছে খুব ধুনিয়া হয় খুব ধুনিয়া যেটা আপনাদের সিলাই পেলা পিঁধিব ওয়াও বহুত ধুনিয়া লাগিব বহুত ধুনিয়া লাগিব সতিয়াত পাবলৈ কিমান দিন লাগিব সতিয়াত পাবলৈ কিমান দিন লাগিব মই ক'লোৱে গুৱাহাটী হ'লে তিনি বা চাৰিদিন তিনি দুই বা তিনিদিন লাগিব গুৱাহাটীৰ বাহিৰত য'তে হওক এসপ্তাহৰ ভিতৰত আপোনালোকে পাই যাব কিন্তু সতিয়া হ'লে আপোনালোকে বিশ্বনাথ চাৰিআলিত ল'ব লাগিব সি আহি বা কিন্তু পোষ্টত হ'লে কেইদিনমান টাইম লাগে যিহেতু পোষ্ট অফিচ চৰকাৰী হয় মোৰ ভালে এইটো আচলটো ব্লাউজ সাইড পাড়ি সকলবোৰ আছে ভালে মানে মোৰ বহুত ভাল কাৰণ মোৰ এইকেইদিন ভাল খবৰ আহি আছে গতিকে মোৰ বহুত ভাল এইটো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব এইখিনি সাইড পাড়ি এইটো ব্লাউজৰ পিচ খুব ধুনীয়া হয় স্ক্ৰিনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইটো আছে পেৰত গ্ৰীণত 1370 টাকাত এসি কটন পেরট গ্রিনত আছে এটো এটো খুব ধুনিয়া হয় এটো স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব 1370 টাকাত পেরট গ্রিনত আছে 1370 টাকা একেবারে রিজনেবল প্রাইস 1370 টাকা স্ক্রিনশট লব লৈ পেলাই পটাপট পটাপটকে বুকিং করব 1370 টাকা খুব ধুনিয়া হয় নিজে নিজে কই আছে ধুনিয়া হয় কিবা হয় এখন মেখেলা লগত ব্লাউজৰ পিস সাইড পাড়ি সকলবোৰ আছে এখিনি সাইড পাড়ি আর ব্লাউজৰ পিস ফটো যেহেতু এবারও নাই গতিকে মই ফটো শেয়ার করব নোৱাৰিম এটো ভাল লাগিলে স্ক্রিনশট লব মাত্র লৈ পেলাই হোয়াটসঅ্যাপ করব দাম আছে 1370 টাকা রাখিলো এতিয়া এটা জোড়া দেখাইছো 1300 টাকা মিক্স টসৰ এটা জোড়া দেখাইছো ইয়াৰে আসলটো আছে পলি আসলটো পলিৰ আছে খুব ধুনিয়া হয় গ্রিন কালারত আছে আসলটো পলি বোয়া আৰু এটো হৈছে মিক্স টস গাটো হৈছে মিক্স টস খুব ধুনিয়া হয় এটি যেতিয়া সিলাই পেলাই পিন্ধিব বহুত ধুনিয়া লাগিব এখিনি আছে সাইড পাড়িখিনি যেতিয়া চাদৰত গ্রিন কালার লাগিব খুব ধুনিয়া লাগিব এখন আছে মেখেলাখন এখন আছে মেখেলাখন আৰু গ্রিন কালার পলিত আছে ব্লাউজৰ পিসটো খুব ধুনিয়া এটা কন্টাস জোড়া মিক্স টস আৰু পলির কন্টাস জোড়া দাম আছে ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ ধন্যবাদ বহুত বহুত ধন্যবাদ ভাল লাগিলে এটো স্ক্রিনশট লব লৈ হোয়াটসঅ্যাপ করব এখন আছে সরি এটো আছে ব্লাউজৰ পিসটো দাম আছে মাত্র 1300 টাকা মিক্স টসৰ জোড়া আসলটো পলি ব্লাউজটো পলি 1300 টাকা স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব সিলভাৰ গুণা নেখুৱালো সিলভাৰ গুণা ননি কটন মই দেখুৱাই গলো আপুনি ৰেকৰ্ডিংটো এবাৰ চাই লব এটো আসলটো এটো জোড়া রাখিছো এটো জোড়া যাবতে সাবধানে হাতে স্মুথ হৈ যাব পাৰে
এটো এটা আছে হিটুতকে অকমান লাইট হয় কালারটো গুটেই হন খুলি পেলাই নে দেখাও এটুতকে অকমান লাইট টিপ হয় কালারটো ফটো সেন্ড কৰি দিম এটা ফটো তোলা আছে মা ফটো আছে ফটো তোলা মই ফটো সেন্ড কৰি দিম এটো আছে আসলটো আৰু এখিনি আছে সাইড পাৰি স্ক্রিনশট লৈ লব পছন্দ হলে লৈ পেলাই হোয়াটসঅ্যাপ কৰিব এখন মেখেলা এখন বহু কাপোৰবোৰ ভাল লাগিছে ধন্যবাদ বৰ্ণালী বৰুৱা এখিনি আছে মেখেলার তলর ভাগ তো উপর তো আছে মিক্স টস দাম আছে 2300 টাকা ধুনিয়া হয় জোড়াটো আৰু পার্টি ওয়ার আপোনালকে বিয়াত পিন্ধিলেও খুব ধুনিয়া লাগিব শিবসাগর সকলো জায়গাতে পাব কিন্তু কি কয় ব্রাঞ্চ নে কি কয় হে ব্রাঞ্চ নে কি হেবো মোৰ নাই মই ঘৰৰ পৰাই এনেকে স্টক কৰো আৰু ঘৰৰ পৰাই সেল কৰো ব্রাঞ্চ লাহে লাহে কৰিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে এতিয়া এনেকৈ ল'ব লাগিব এখন আছে চাদৰখন এখন চাদৰখন এইখিনি আছে চাইড পাৰি খুব ধুনীয়া হয় মোৰ খবৰ ভাল সীমা মোৰ ভাল ভাল খবৰবোৰ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম আপোনালোকে গম পায়ে আছে কালি পৰহিলৈকে মোৰ ফুটটোক লৈ মইজনীক লৈ পেলাই কান্দি কাটি থকা মানুহগৰাকীক বিচাৰি আজি চলাট কৰিছে কিন্তু মানুহগৰাকী ফেচবুকৰ ক'তো এই পাবলৈ নাই গতিকে মোৰ খবৰ ভাল সময় কাৰোলৈ ৰৈ নাথাকে আৰু সময়ে কাকো কেতিয়াও নেৰে গতিকে সময়ৰ অপেক্ষাত আছিলোঁ এতিয়া মোৰ সময় আহিছে এইটো ভাল লাগিলে স্ক্ৰীনশ্বট লওক এইটো চাদৰ আচলটো আৰু এইখন চাদৰখন আচলখন আছে পলিত আৰু গাটো চৰি আচলখন আছে পলিত আৰু গাটো আছে মিক্স টচত খুব ধুনীয়া হয় যোৰাটো ব্লাউজ পিচটো আছে আচলটো কালাৰত পলিত খুব ধুনীয়া ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব মিক্স টচৰ যোৰা মিক্স টচবোৰৰ পলি আৰু টচ মিক্স থাকে 2300 টকা দাম ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এতিয়া দেখুৱাইছোঁ কেঁচা পাত কেইটামান যোৰা যিহেতু সময় এঘণ্টা পাৰি হ'ল কিজানি মোৰ ভাগৰ লাগি আহিছে শৰীৰটো একেবাৰে অসুস্থ গতিকে আৰু বেছি নেদেখুৱাম বোধহয় এইটো ৰেডত পাৰিটো এইখিনি গাত এনেকৈ ৰেডত দুটা আছে যেতিয়া চিলাই দিব তেতিয়া খুব ধুনীয়া লাগিব আৰু দামো একেবাৰে ৰিজনেবল প্ৰাইচ 1470 টকা মাত্ৰ 1470 টকা মাত্ৰ অফাৰ প্ৰাইচ বুলিয়ে ক'ব পাৰে আপোনালোকে দাম কাপোৰৰ কেতিয়া বাঢ়ে কেতিয়া কমে ঠিক নাই মোৰ ওচৰত মোৰ মন ভাল লাগিলে আপোনালোকে কাপোৰ কম দামত পাই যাব এতিয়া যিহেতু মই খোজ গতিকে আপোনালোকক খোজ কৰিবলৈ চেষ্টা কৰিছোঁ এইটো আছে ব্লাউজৰ পিচটো এখন মেখেলাখন ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব 1470 টকাত প্ৰত্যেকটো যোৰা আছে 1470 টকাত স্ক্ৰীনশ্বট ল'ব আৰু পটাপটকৈ বুকিং কৰিব মোক ধুনীয়া লাগিছে ধন্যবাদ বহুত বহুত ধন্যবাদ মৌচুমী কেঁচা পাত ধন্যবাদ ভায়লিনা বহুত বহুত ধন্যবাদ এইটো আছে কফি কালাৰত চাইড পাৰি আছে 1470 টকা চিলাই পেলাই যেতিয়া আপোনালোকে পিন্ধিব তেতিয়া বেছি ধুনীয়া লাগিব এইখন ক'ৰবাত পাক খাই গ'ল এইটো আছে চাইড পাৰি ব্লাউজৰ পাৰিটো আৰু এখন আছে মেখেলাখন 1470 টকা স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই পটাপটকৈ বুকিং কৰিব কেঁচা পাটৰ যোৰা 1470 টকা তাৰপিছতে আৰু আছে দেখুৱাই আছোঁ যেতিয়ালৈকে ভাগৰি নাযাওঁ তেতিয়ালৈকে দেখুৱাই আছোঁ এখন আছে পাৰ্পল কালাৰত 2টা টকা 1470 টকাত কেঁচা পাটৰ যোৰা গাড়ী দিয়া কেঁচা পাটৰ যোৰা আপোনালোকৰ এটা কুৱেশ্যন মই পাম বুলিও আশা কৰোঁ কিন্তু সেই কুৱেশ্যনটো মই কেতিয়াও নাপাওঁ যদিও মই আজি নিজে কৈ দিছোঁ কেঁচা পাট বুলি কাক কয় কেঁচা পাট হৈছে নুনি আৰু কটন মিক্স কৰি নুনিত কটনেৰে গাড়ী দি যিটো যোৰা বনোৱা হয় সেইটোক আমি কেঁচা পাট বুলি কওঁ কেঁচা পাটৰ গাড়ী দিয়া যোৰা নুনি পাটটো বহুতেই কেঁচা পাট বুলি কয় বহুত জেগাত নুনিটো কেঁচা পাট বুলি কয় মই লাইভ 6:30 বজাত আহোঁ চাৰে ছটা বজাত আহোঁ কিন্তু সদায় আহিবলৈ নোৱাৰোঁ কাৰণ অকণমান অসুবিধা থাকে ঘৰুৱা যিহেতু মই সাংসাৰিক
যিহেতু মই সাংসাৰিক মোৰ অকণমানি এটা বাচ্চা আছে সৰু আছে শাহুৰ আছে গতিকে ঘৰুৱা জেমেলা থাকে কিছুমান সেইকাৰণে সদায় লাইভ আহিব নোৱাৰোঁ আহিম বুলি ভাবোঁ যদিও আহিব নোৱাৰোঁ এইখিনি চাইড পাৰি তাৰপিছতে এখন আছে চাদৰখন ভাল লাগিলে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব এতিয়া অহা কাইলৈ নাহোঁ আকৌ পৰহিলৈ অহা কাইলৈ যদি সময় মিলে আহিম আৰু যদি সময় নিমিলে পৰহিলৈ আহিম এখন আছে মেখেলাখন এখন আছে মেখেলাখন এইটো আছে ব্লাউজৰ পিচটো স্ক্ৰীনশ্বট লৈ ল'ব 1470 টকা মাত্ৰ কেঁচা পাটৰ যোৰা 1470 টকা মাত্ৰ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই পটাপটকৈ বুকিং কৰিব এইখিনি নেদেখোঁ আমাৰ ভাগৰ লাগি গৈছে মোক বুজিছ এটা নুনি যোৰা আৰু ওপৰতে আছে দেখুৱাই লওঁ নুনি যোৰা আৰু এটা আছে জাজৰি পাত মানে কি জাজৰি পাত মানে কি নুনি যোৰাটো নুনি সূতাটো যেতিয়া জাজৰিত বয় তেওঁলোকে সেইটো জাজৰি পাত বুলি কয় কিন্তু আমাৰ কিছুমান ধুৰন্ধৰ বেপাৰীয়ে আমাৰ কিছুমান ধুৰন্ধৰ বেপাৰীয়ে কি কৰিছে আৰ্টিফিচিয়েল এটা গাড়ী দিয়া কাপোৰ আনি পেলাই জাজৰি যোৰা বুলি কৈ পেলাই বেচি আছে নগাঁও টাউন পাবলৈ কিমান দিন লাগিব ইয়াৰ পৰা হোজাইৰ পৰা যাব গুৱাহাটী গুৱাহাটীৰ পৰা আকৌ ডিষ্ট্ৰিবিউট হ'ব জাগা জাগা গতিকে একে টাইম লাগিব 7 দিনৰ ভিতৰত পাব ডিটি ডিষ্ট্ৰিক্ট দিলে আৰু মই যদি কেতিয়াবা গুৱাহাটী কি নগাঁও গ'লে নিজে লৈ যাওঁ তেতিয়া একেদিনাই পাব দিয়ক এইটো আছে ব্লু কালাৰত এইটো আছে ব্লু কালাৰত স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হয় মোৰ এই নুনি চাদৰ যে নুনি চাদৰ যে ছিংগল দেখুৱা দিবিচোন মই দিম এখন আছে মেখেলা এখন আছে মেখেলা আৰু লগত আছে এইটো ব্লাউজৰ পিচ দাম 2300 টকা 2300 টকা ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব ডাইড নুনি হয় স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব আহি গ'লা আহিলা এইটো হয় জাজৰিত বোৱা নুনি পাটৰ চাদৰ ছিংগল চাদৰ এইটো জাজৰিত বোৱা নুনি পাটৰ ছিংগল চাদৰ যিটো তেওঁ য'ত বয় জাজৰি মানুহখিনি এইটো জাজৰি কাপোৰ বুলি কয় জাজৰি পাট বুলিও কয় কিন্তু আমাৰ কিছুমান বেপাৰীয়ে কি কৰে আৰ্টিফিচিয়েল কিছুমান কাপোৰ যিটো প্লাষ্টিক হয় প্ৰায়খিনিয়ে প্লাষ্টিক হয় সূতাখিনি পলিষ্টাৰ হয় প্ৰায়ে সেইখিনি মেচিনত বোৱা ইয়াত জাজৰি যোৱা বুলি হোজাই গ'লে ক'ত পাম অঁ মই মোৰ ঠিকনাটো দিয়াই নাই মোৰ হৈছে হোজাই নতুন বজাৰ ৰামপুৰ হোজাই নতুন বজাৰ আহি আপোনালোকে নেভিগেটাৰ লগালেই পাব ৰামপুৰ তাতে আমাৰ ফেশ্বন হাট বুলি সৰুকৈ এখন অকণমানিকৈ বুটিক আছে সেইখনলৈ আহিলে হ'ব তাতে মোক পাব শ্বেয়াৰ কৰিলে বহুত বহুত ধন্যবাদ হোজাই নতুন বজাৰ ৰামপুৰত আমাৰ এখন ফেশ্বন হাট বুলি অকণমানি বুটিক আছে তাতে আহিলে আপোনালোকে নিজে চাই পেলাই পচন্দৰ যোৰাটো ল'ব পাৰিব এখন আছে জাজৰি চাদৰ 1200 টকা মাত্ৰ দাম জাজৰি চাদৰ নুনি পাটৰ পিয়ৰ নুনি জাজৰিত বোৱা চাদৰ অৰিজিনেল নুনি চাদৰ এখন জাজৰিত বোৱা ঠিক আছে 1200 টকা সেইখনৰ দাম এইখন আছে ৰেড পাৰীত দেখুৱাই দিছোঁ মই থকা ষ্টক থকা সেইখন এইখন আছে ৰেড পাৰীত একে দাম 1200 টকা স্ক্ৰীনশ্বট ল'ব লৈ বুকিং কৰিব 1200 টকা জাজৰিত বোৱা পিয়ৰ নুনি পাটৰ চাদৰ 1200 টকা এইখন এখন আছে ৰেডত ৰেডত দুখন আছে 1200 টকাত স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইটো আছে গ্ৰীণত 1200 টকা মুগা মেখেলা বা বোৱা মেখেলাৰ লগত পিন্ধিবলৈ খুবেই ধুনীয়া মই পিন্ধাযোৰ কি কাপোৰ মই পিন্ধাযোৰ ফেঞ্চি থান কাপোৰৰ পৰা বনোৱা ফেঞ্চি কাপোৰৰ হয় এইটো স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব কি চাই দাদা স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনালোকৰ পচন্দ হৈছে 1200 টকা দাম আৰু বহুতো কেঁচা পাট যোৰা জাজৰি চাদৰখন ব্লেকত পাম নেকি 8 টকাত নাই ব্লেকত জাজৰি চাদৰ ব্লেকত নাই তেজপুৰত কিমান মই ক'লোৱেই সকলো জেগাতে একেদিন লাগিব
গুৱাহাটী হলে আপোনালোকে দুদিন হত পাই যাব আৰু গুৱাহাটী বাহিৰত যদি হয় তেতিয়া এক সপ্তাহৰ ভিতৰত পাব তিনিদিন চাৰিদিন কেতিয়াবা পাঁচদিন কেতিয়াবা এসপ্তাহো লাগিব পাৰে কিন্তু বাইপোষ্ট যদি কৰিবলগীয়া হয় তেতিয়া টাইম বেছি লাগিব যিহেতু চৰকাৰী বহু ভাল লাগিছে ধন্যবাদ আৰু কেঁচাপাত হয় আৰু কেঁচাপাত বহুত আছে আৰু কেঁচাপাত বহুত আছে এইটো এটা যোৰা আছে ব্ৰকেট হয় এইটো যোৰা ব্ৰকেট মই আজি কেঁচাপাত নেদেখুৱাওঁ আৰু মোৰ যিহেতু শৰীৰটো একেবাৰে অসুস্থ আৰু ভাগৰ লাগিছে যথেষ্ট গতিকে আজি নেদেখুৱাওঁ আৰু কেঁচাপাত বহুত আছে নেক্সটটো লাইফত চেষ্টা কৰিম দেখুৱাবলে ব্ৰকেটত আছে এইটো যোৰা স্কাই কালাৰত ব্লাউজটো হেভি থাকিব ইয়াৰে চাইড পাৰি থাকিব দাম আছে একে দাম ডায়েট নুনি দেখা দেখুৱালোঁ ৰবি ডায়েট নুনি মই দেখুৱালোঁ কেঁচাপাতৰ যোৰা বহুত আছে আৰু ঠিক আছে নেক্সট দিনা দেখুৱাবলৈ চেষ্টা কৰোঁ নেক্সটটো ভিডিঅ'ত হয় নাই কেঁচাপাত আজিলৈ আহোঁ আকৌ নেক্সট ভিডিঅ'ত সকলোকে লগ পাম তাৰে আশা কৰিছোঁ নমস্কাৰ